Hello everyone, welcome to my channel Study Foundry. আশা কৰো তোমালোক সকলো ভালে আছা। আজি মই এটো ভিডিও তোমালোকৰ বাবে 60+ MCQs লৈ আহিছো NEP2020 আৰু RTE Act 2009 ৰ ওপৰত, যি দুখন বহুত বেছি ইম্পৰ্টেন্ট হয় আপকামিং B.Ed এক্সাম সমূহৰ বাবে। আৰু যিসকলে এই NEP আৰু RTE Act ৰ ওপৰতে ভালকে পঢ়িছেও তেওঁলোকৰ বাবে ৰিভিজন হৈ যাব, আৰু যিসকলে ভালকে এতিয়ালৈকে কভাৰ কৰিব পৰা নাই তেতিয়াহলে এটো ভিডিও তোমালোকৰ সকলো বস্তু ক্লিয়াৰ হৈ যাব। সো দেৰি নকৰি সেশনটো স্টাৰ্ট কৰো বলা। Question number 1. Who was the chairman of the drafting committee of the National Education Policy 2020? Your answer to hobo option A. Dr. K. Kasturianjan. Tarmane Dr. Krishna Swamy Kasturianjan. Aru teo kun asile? Teo former ejon ISRO chief asile. Teo ejon former Indian space scientist asile. Aru 2017 ote teo NEP etu jitu tumar 9 member eta drafting committee tur head bonwa hoisile. Thik ase? Next question at jao me. Question number 2. Which ministry was renamed as the Ministry of Education after the approval of NEP 2020? Your answer to ki hobo? Your answer hobo je option B. Ministry of Human Resource Development. Asole ki hoy 1947 or pura 1947 or pura kintu 1985 leke tumar ki asile Ministry of Education e asile. কিন্তু 1985 তে তোমাৰ ৰাজীৱ গান্ধী গভৰ্ণমেণ্ট আহিছিলে, আৰু ৰাজীৱ গান্ধীয়ে মানে এটো ভাবিলে যে মানুহক অকল শিক্ষা নহয় এক মানে মানৱ সম্পদ হিচাপে গঢ়ি তুলিব লাগিব। সো হেতু কাৰণে কি কৰিলে যে মিনিষ্ট্ৰি অফ এডুকেশ্যনৰ পৰা হিউমেন ৰিসোৰ্স কৰি দিছিলে। তাৰ পিছত আকৌ যেতিয়া তোমাৰ 2020 এখন মানে NEP আহিলে, তেতিয়া যেতিয়া তোমাৰ কস্তুৰঞ্জন মানে কমিটিখনে এটো কথা ক'লে নহয় এটো যেটো মিনিষ্ট্ৰি হয় এটো অনলি ফৰ এডুকেশ্যন, হেতু কাৰণে আকৌ তোমাৰ হিউমেন ৰিসোৰ্স ডেভেলপমেন্ট এটো উঠাই আকৌ মিনিষ্ট্ৰি অফ এডুকেশ্যন কৰি দিছিলে। সো এবিলাক কিছুমান এডিশনাল ইনফৰমেশন এখিনি বস্তু তুমি মনত ৰাখিব পাৰা। আৰু এটা কথা, প্ৰথম তোমাৰ মিনিষ্ট্ৰি অফ নহয়, প্ৰথম তোমাৰ শিক্ষা মন্ত্ৰী কোন আছিলে? মৌলানা আবুল কালাম আজাদ, ফাৰ্ষ্ট এডুকেশ্যন মিনিষ্টাৰ ইন ইণ্ডিয়া। ঠিক আছে, নেক্সট কুৱেশ্যনত যাওঁ আমি। নেক্সট কুৱেশ্যন হৈছে যে কুৱেশ্যন নম্বৰ 3. What is the new curricular and pedagogical structure that replaces the old 10+2 system under NEP 2020? এটোতো কমন হয়, সবে জানাই কি হয় 5+3+3+4। এটো যেটো ওল্ড 10+2 সিস্টেম আছিলে এটো কাৰ আন্ডাৰত আহিছিলে? আমিতো 10+2 সিস্টেমতে পঢ়িছিলো। এটো কাৰ আন্ডাৰত আহিছিলে? এটো তোমাৰ NEP 1986 ৰাজীৱ গান্ধী গভৰ্ণমেণ্টৰ দিনতে যিখন তোমাৰ NEP 1986 আহিছিলে, তো তাৰ আন্ডাৰত তোমাৰ গাইডলাইনটো এটো আছিল যে 10+2 সিস্টেম চলিব, হয়নে? তাৰ মানে কি হয় 10+2 সিস্টেমটো কেনেকুৱা আছিল? তাৰ মানে দুটা ভাগত ভগোৱা হৈছিলে। এতিয়া ধৰ মানে কি হৈছে যে আমি 6 ৰ পৰা 18 ইয়াৰ্স, হয়নে? যেনেকৈ তোমাৰ ফাৰ্ষ্ট 6 টো তোমাৰ 6 বছৰৰ পৰা তোমাৰ 16 বছৰলৈকে কিহত পঢ়িব? ফাৰ্ষ্ট ক্লাছ 1 ৰ পৰা ক্লাছ 10 লৈকে। তাৰ পিছত বাকি তোমাৰ 17 18 ক্লাছ 11 12, হয়নে? 17 18 কি হয় তোমাৰ ক্লাছ তোমাৰ 11 12 আছিলে, ক্লাছ 11 and 12 আছিলে। হেতু কথা ইয়াতে তোমাৰ কোৱা আছিলে। আৰু ইয়াতে কোনো ধৰণৰ এনেকুৱা 10+2 সিস্টেমটোত কোনো ধৰণৰ বোলে নাৰ্সাৰী UKG LKG এইবিলাক তেনেকৈ ইমান অফিচিয়েল ভাগবিলাক নাছিলে। এতিয়া যেটো কৰিছে, এতিয়াতো অঙ্গনবাদী হক মানে প্ৰি স্কুলটো তোমাৰ এড কৰা হৈছে ন, কিন্তু তেতিয়া হেতু বস্তু নাছিলে, তাত 10+2 সিস্টেমত নাছিলে। গতিকে এতিয়া তোমাৰ NEP 2020 এতিয়া এটো 10+2 টো হলনি কৰি কি কৰা হৈছে যে এতিয়া 5+3+3+4 কৰিছে। ঠিক আছে, ওকে। নেক্সট কুৱেশ্যনত যাওঁ। According to NEP 2020, formal school education will now start at what age for a child? কেতিয়া হ'ব এটো? সো ইয়াৰ আনসাৰটো হ'ব যে অপশন C, 3 years old। এতিয়া তোমাৰ NEP 2020 3 বছৰ বয়সৰ পৰা কি হৈ যায় যে ফৰ্মেল স্কুল এডুকেশ্যনটো ষ্টাৰ্ট হৈ যায়। কিন্তু আগৰ যেটো তোমাৰ 10+2 সিস্টেম আছিলে তাত কি আছিলে যে 6 বছৰ বয়সৰ পৰা ষ্টাৰ্ট হৈছিল, তাৰ মানে ক্লাছ 1 ৰ পৰা। এতিয়া 3 বছৰ পৰা 6 বছৰ বয়সলৈকে এই শিশুসকলক মানে তোমাৰ অঙ্গনবাদী বা প্লে স্কুলত দিয়া এইবিলাক শিক্ষাক মানে চৰকাৰীভাৱে স্কুলীয়া শিক্ষাৰ পাৰ্ট হিচাপে এইবিলাক ধৰা হোৱা নাছিল। কিন্তু এতিয়াতো যেটো সিস্টেম আহিছে 5+3+3+4 যেটো এটো এটা সিস্টেম হয়, ইয়াত এতিয়া ফাউণ্ডেশনাল ষ্টেজত এইবিলাক এড কৰা হৈছে। তাৰ মানে 3 বছৰ মানে 3 বছৰ বয়সৰ পৰা শিশুসকলক কি হৈছে যে এতিয়া ফৰ্মেল স্কুল এডুকেশ্যনৰ আন্ডাৰত অনা হৈছে। ঠিক আছে, ওকে। তো আমি নেক্সট কুৱেশ্যনত যাওঁ। কুৱেশ্যন নম্বৰ 5. Which age group of children is covered under the foundational stage of the new school structure? Foundational stageত কিমান বছৰৰ পৰা কিমান বয়সলৈকে থাকে? ইয়াৰ আনসাৰটো কি হ'ব এতিয়া? সো ইয়াৰ আনসাৰটো হৈছে যে অপশন A, 3 to 8 years old। 3 পৰা 8 বছৰ বয়সলৈকে ফাউণ্ডেশনাল ষ্টেজৰ আন্ডাৰত তোমাৰ কভাৰ কৰা হয়। তাৰ মানে এতিয়া যেটো NEP 2020 যেটো এটা তোমাৰ 5+3+3+4 এটো যেটো এটা গাঁথনি হয়, হয়নে? সো এই ফাৰ্ষ্ট যেটো
ষ্টেজ হয় সেইটো হৈছে যে ফাউণ্ডেশ্যনেল ষ্টেজ আৰু ইয়াতে এটা কাম কৰি দিয়া তুমি ছাপ'জ ধৰা ইয়াতে আমি দুটা ভাগত আমি ফাউণ্ডেশ্যনেল ষ্টেজটো ভাগ কৰি দিওঁ ফাৰ্ষ্টে কি হ'ব যে ফাৰ্ষ্ট আমি যদি আমি 3 years লওঁ সেইটো কিহত যাব তোমাৰ যিখিনি তোমাৰ প্ৰি স্কুল হৈ গ'ল অংগনবাদী হৈ গ'ল নাৰ্চাৰী মানে য'ত তোমাৰ ল'ৰা ছোৱালীবিলাকে এনেকুৱা নহয় বোলে এক্সাম হয় গধুৰ কিতাপ সেইবিলাকতো নহয় মাত্ৰ তেওঁলোকে খেল ধেমালিৰ জৰিয়তে কিবা এটা শিকিব পাৰে যাতে তাৰ ওপৰত ফ'কাছ কৰা হয় এতিয়া পাছৰ যি 2 বছৰ তাৰমানে তোমাৰ পাছৰ যি 2 years থাকে হয়নে সেই পাছৰ 2 বছৰ তাৰমানে বয়স তোমাৰ 6 বছৰৰ পৰা 8 বছৰ বয়স 6 বছৰৰ পৰা 8 বছৰ তাৰমানে তোমাৰ ক্লাছ 1 and 2 ইয়াত ল'ৰা ছোৱালীবিলাকে কি কৰে লাহে লাহে মানে আখৰ চিনিবলৈ শিকে লাহে লাহে পঢ়া শুনাটো ষ্টাৰ্ট কৰে ধৰা লাহে লাহে সৰু সৰু মেথছবিলাক মানে কৰিবলৈ শিকে চ' এই বস্তুবিলাকে ফাউণ্ডেশ্যনেল ষ্টেজত তোমাৰ ধৰা হৈছিলে এতিয়া ইয়াতে তাৰমানে কি কৈছে যে আমি যেনেকৈ আগত পালোঁ NEP 2020 NEP 2020 তেতিয়া যিটো তোমাৰ অংগনবাদী প্ৰি স্কুল সেই বস্তুবোৰ ফাউণ্ডেশ্যনেল ষ্টেজৰ আণ্ডাৰত ধৰা হৈছে অফিচিয়েলি এইবিলাক ধৰা হৈছে আগতে কিন্তু 10+2 সেইবিলাক ছিষ্টেম নাছিলে তাৰমানে তুমি প্লে স্কুলত দিয়া ক'ত দিয়া সেই বস্তুবিলাক কিন্তু তোমাৰ অফিচিয়েল নাছিলে ঠিক আছে কিন্তু এতিয়া সেই ল'ৰা ছোৱালীবিলাকক একদম সৰুৰ পৰাই ফ'কাছ কৰা হৈছে খেল ধেমালিৰ জৰিয়তে যাতে শিকিব পাৰে তেওঁলোকে ঠিক আছে লাহে লাহে মানে বস্তুবিলাক ষ্টেজ ৱাইজ ভাগ কৰিছে এতিয়া ঠিক আছে আমি এতিয়া নেক্সট কুৱেশ্যনত যাওঁ কুৱেশ্যন নম্বৰ 6 Which school classes are covered under the preparatory stage in NEP 2020? ইয়াৰ আনসাৰ কি হ'ব এতিয়া সো ইয়াৰ আনসাৰটো হ'ব ক্লাसेছ 3 to 5 তাৰ মানে ক্লাছ 3 পৰা 5 লৈকে প্ৰিপাৰেটৰি ষ্টেজৰ আণ্ডাৰত ধৰা হৈছে বয়সৰ সীমা কিমান হয় তাৰ মানে প্ৰিপাৰেটৰি ষ্টেজত কিমান এজ হয় মানে কিমান এজৰ পৰা কিমান এজলৈকে 8 পৰা 11 বছৰ ঠিক আছে সো ইয়াতে কি হয় এতিয়া তোমাৰ ক্লাছ 5 লৈকে এনেকুৱা হয় যে ল'ৰা ছোৱালীবিলাকে যাতে তোমাৰ লেংগুৱেজৰ ক্ষেত্ৰত প্ৰব্লেম নাপায় সিহঁতি যাতে ভালকৈ শিকিব পাৰে বস্তুবিলাকে সো সেইটো কাৰণে মাতৃভাষা মাদাৰ টংগৰ ওপৰত মানে ৰিজনেল লেংগুৱেজৰ ওপৰত বেছি ফ'কাছ কৰা হয় সেইটো বস্তু এটা মনত ৰাখিবা আৰু লাহে লাহে FLN মানে হৈছে যে এই ক্লাছ 3 পৰা ক্লাছ 5ত তোমাৰ FLN তাৰমানে কি হয় ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচিৰ ওপৰত বেছি গুৰুত্ব দিয়া হয় তাৰমানে কি কৰা হয় যে ইয়াৰ মই মিনিংটো লিখি দিছোঁ ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচিৰ ওপৰত বেছি গুৰুত্ব দিয়া হয় যেনে তোমাৰ সৰু সুৰা ধৰা হিচাপ নিকাচ হৈ গ'ল শুদ্ধকৈ সিহঁতি পঢ়িব পাৰিছেনে নাই বা লিখিব পাৰিছেনে নাই সৰু সুৰা যিবিলাক মানে মেথছ হৈ গ'ল সেইখিনি বস্তু সিহঁতি কৰিব পাৰিছেনে নাই পৰা ভালকৈ তাৰ ওপৰত সিহঁতক কি কৰা হৈছে বেছি ফ'কাছ কৰা হয় ক্লাছ 3 পৰা ক্লাছ 5 লৈকে আৰু এটা সিহঁতক কিহৰ কথা কোৱা হৈছে ৰিজনেল লেংগুৱেজতে শিক্ষা দিয়াৰ ওপৰত বেছি তোমাৰ ফ'কাছ কৰা হয় ৰিজনেল লেংগুৱেজে বা তোমাৰ কি হৈছে যে মাদাৰ টাংগৰ ওপৰতে মানে বেছি ফ'কাছ কৰা হয় সিহঁতি যাতে একো কনচেপ্টবিলাক বুজি পাওঁতে একো সিহঁতৰ প্ৰব্লেম নহয় সেইখিনি ল'ৰা ছোৱালী যিখিনি ক্লাছ 3 পৰা 5 লৈকে আছে ঠিক আছে নেক্সট কুৱেশ্যনত যাওঁ আমি কুৱেশ্যন নম্বৰ 7 ইন হুইচ ক্লাছ উইল ষ্টুডেণ্ট ষ্টাৰ্ট লাৰ্ণিং ভকেশ্যনেল ক্ৰাফ্ট এণ্ড প্ৰেক্টিকেল স্কিলছ আণ্ডাৰ NEP 2020 এতিয়া ইয়াতে ভকেশ্যনেল ক্ৰাফ্ট এণ্ড প্ৰেক্টিকেল স্কিলছৰ কথা কোৱা হৈছে হয়নে চ' ইয়াত আনচাৰটো কি হ'ব এতিয়া ইয়াৰ আনচাৰটো হ'ব অপশ্যন বি ক্লাছ 6 এতিয়া চোৱা NEPৰ আণ্ডাৰত আমি কি পালোঁ ষ্টেজ ফাৰ্ষ্টতে পালোঁ আমি ফাউণ্ডেশ্যনেল ষ্টেজ পালোঁ হয়নে আমি ফাৰ্ষ্টে পালোঁ ফাউণ্ডেশ্যনেল ষ্টেজ পালোঁ ছেকেণ্ড পালোঁ আমি প্ৰিপাৰেটৰি ষ্টেজ পালোঁ হয়নে এতিয়া আমি থাৰ্ড ষ্টেজটো কি হয় তোমাৰ মিডল ষ্টেজ হয় এতিয়া মিডল ষ্টেজ যিটো হয় সেইটো তোমাৰ ক্লাছ 6ৰ পৰা 8লৈকে থাকে এতিয়া তোমাৰ ইয়াতে কোৱা হৈছে যে চোৱা ক্লাছ 6ৰ মানে তোমাৰ মিডল ষ্টেজৰ আৰম্ভণিতে এই ছাত্ৰ ছাত্ৰীসকলকে ধৰা তোমাৰ কিতাপৰ পঢ়া শুনাৰ উপৰিও ভকেশ্যনেল ট্ৰেইনিঙৰ কথা ইয়াতে কোৱা হৈছে ভকেশ্যনেল ট্ৰেইনিং মানে কি হয় ছাপ'জ তুমি এতিয়া পটাৰী হৈ গ'ল এতিয়া তোমাৰ কাৰ্পেণ্ট্ৰিৰ কথা কৈছে মানে কাঠৰ কামৰ কথা কৈছে পটাৰীৰ কথা কৈছে ধৰা আকৌ গাৰ্ডেনিং হৈ গ'ল যেনেকৈ কোডিং হৈ গ'ল কেতিয়াবা আকৌ কুৱেশ্যন আহিও যাব পাৰে যে কোডিং কোনটো মানে কোন ক্লাছৰ পৰা বা কোনটো ষ্টেজৰ পৰা ষ্টাৰ্ট হৈছে কোনটো ক্লাছৰ পৰা ষ্টাৰ্ট হৈছে তো ক্লাছ 6ৰ পৰা ষ্টাৰ্ট কৰিছে যাতে এই বস্তুবিলাক এটা কাৰণে এড কৰা হৈছে যাতে ল'ৰা ছোৱালীৰ মনতে কামৰ সৰু বৰ এই ভাৱটো নাহে আৰু ভৱিষ্যতে যাতে গৈ তেওঁলোকে লোকৰ ওপৰত ডিপেণ্ডেণ্ট হোৱাতকৈ মানে ধৰা নিজেই যাতে কামখিনি নিজে কৰিব পাৰে নিজৰ কামখিনি নিজৰ সৰু সুৰা কামখিনি যাতে নিজে কৰিব পাৰে এতিয়া কোডিং শিকোৱা হৈছে আজিকালি এতিয়া তুমি দেখিছাই আজিকালি যুগটো কেনেকুৱা হৈ গৈ আছে লাহে লাহে AI যুগ হৈ গৈ আছে ৰবটিক্সৰ যুগ হৈ গৈ আছে চ' ল'ৰা ছোৱালীক এতিয়াৰ পৰাই সেই ষ্টেজটোলৈ পাবৰ কাৰণে
সেই ষ্টেজতে যে তেওঁলোকৰ গৈ একো প্ৰব্লেম নহয়কৈ সেইটো কাৰণে এতিয়াৰ পৰাই কি কৰিছে প্ৰিপেয়াৰ কৰোৱা হৈছে ঠিক আছে চ' ভকেশ্যনেল ক্ৰাফ্ট বা প্ৰেক্টিকেল স্কিলছে কোনটো ষ্টেজৰ পৰা বা কোনটো ক্লাছৰ পৰা ষ্টাৰ্ট হৈছে বুলি ক'লে কি হ'ব লাগিব আমাৰ ক্লাছ 6ৰ পৰা ঠিক আছে বুজি পালোঁ আমি অ'কে দেন আমি নেক্সট চাওঁ কুৱেশ্যন নম্বৰ 8 What does the 4 stand for at the end of the new 5+3+3+4 structure? 4 stand for কি আছিলে ক্লাছ 9 to 12 সেকেন্ডাৰী ষ্টেজ বুলি যেটো বস্তু কোৱা হয় তেতিয়াহলে আমি গম পালো চাৰিটা ষ্টেজৰ কথা আমি গম পালো ঠিক আছে নেক্সট কোৱেশ্চনত চাওঁ What is the target year set by the NEP2020 to achieve 100% gross enrollment ratio in school education? ইয়াৰ আনসাৰটো কি হ'ব আমি আগৰ ভিডিঅ'টোতে ইয়াৰ আনসাৰ কৰিছিলো কি হ'ব এতিয়া ইয়াৰ আনসাৰ So, ইয়াৰ আনসাৰটো হ'ব ইয়াত যেহেতু দিয়া আছে 100% গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ' দিয়া আছে 100% বুলি ক'লে আমি 2030 ইয়াৰ আনসাৰ হ'ব 2030 তাৰমানে তোমাৰ স্কুল এডুকেশ্যনৰ ক্ষেত্ৰত দিয়া আছে এইটো স্কুল এডুকেশ্যন চ' স্কুল এডুকেশ্যনৰ ক্ষেত্ৰত কিমান টাৰ্গেট ৰাখিছে তোমাৰ 100% টাৰ্গেট ৰাখিছে তোমাৰ স্কুল এডুকেশ্যনৰ ক্ষেত্ৰত স্কুল এডুকেশ্যন তাৰমানে একদম প্ৰি স্কুলৰ পৰা তাৰমানে চোৱা প্ৰি স্কুলৰ পৰা প্ৰি স্কুল টু ক্লাছ 12 লৈকে প্ৰি স্কুলৰ পৰা তোমাৰ ক্লাছ 12 লৈকে আৰু বাকি তোমাৰ আৰু এটা ইয়াতে কনসেপ্ট মনত ৰখা হেতু হৈছে যে 50% তোমাৰ টাৰ্গেট ৰাখিছে হায়াৰ এডুকেশ্যনৰ কাৰণে হায়াৰ এডুকেশ্যন মানে কি হয় কলেজ বা ইউনিভাৰ্চিটি তাত তোমাৰ গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ' ৰাখিছে তোমাৰ 50% 2035 ভিতৰত 2035 হয়নে আৰু এইটো বস্তু তোমাৰ হায়াৰ এডুকেশ্যন কিহৰ কাৰণে কোৱা হৈছে হায়াৰ এডুকেশ্যনৰ কাৰণে তোমাৰ কোৱা হৈছে তাৰ মানে কলেজেছ বা তোমাৰ ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত কৈছে ঠিক আছে নেক্সট কোৱেশ্চনত চাওঁ কোৱেশ্চন নম্বৰ 10 up to which class does NEP 2020 strongly recommend teaching students in their mother tongue or local language কোনটো ক্লাছৰ পৰা আছিলে হেতু হৈছে যে তোমাৰ কোনটো মানে ক্লাছলৈকে আছিলে up to class 5 at least এটো হ'ব up to class 5 at least class 5 লৈকে তো হ'বই লাগে বাকি তোমাৰ প্ৰিফাৰ কৰা হৈছে যে তোমাৰ এটো বস্তুলৈকে প্ৰেফাৰেন্সটো দিয়া হৈছে ক্লাছ 8 লৈকে তোমাৰ প্ৰেফাৰেন্স দিয়া হৈছে সো এটো বস্তু মই তোমাক আগত কলোৱে তোমালোকক যেনেকৈ মই আগত কৈছো যে মাদাৰ টাংগত তোমাৰ ক্লাছ 5 লৈকে তো যাতে তেওঁলোকৰ কনসেপ্ট বুজাতে কো প্ৰবলেম নহয় হেতু কাৰণে কি কৰিবলৈ কৈছে তোমাৰ মাদাৰ টাংগতে শিক্ষা দিবলৈ কোৱা হৈছে ৰিজনাল ল্যাঙ্গুৱেজত শিক্ষা দিবলৈ কোৱা হৈছে আৰু ক্লাছ 5 লৈকে তো কোৱা হৈছে আৰু বাকি তোমাৰ ক্লাছ 8 লৈকে প্ৰেফাৰেন্সটো দিয়া হৈছে নেক্সট কোৱেশ্চন what is the concept of begless days introduced for middle stage student in the NEP 2020 এতিয়া begless days এতিয়া ইয়াতে কৈছে যে মিডল ষ্টেজৰ কথা কোৱা হৈছে মিডল ষ্টেজ মানে কোনটো ক্লাছৰ পৰা কোনটো ক্লাছলৈ আছিলে ক্লাছ 6 ৰ পৰা ক্লাছ 8 লৈকে আছিলে তো মই যেনেকৈ আগত ক'লো যে ভকেশ্যনেল ট্ৰেইনিঙৰ কথা ইয়াতে কোৱা হয় ক্লাছ 6 ৰ পৰা তাৰমানে কি হয় তোমাৰ ভকেশ্যনেল ট্ৰেইনিংটো পঢ়া শুনাৰ লগত যাতে তেওঁলোকে সকলো ধৰণৰ কাম সৰুবৰ কাম মানে শিকিব পাৰে হয়নে হেতু কথা কোৱা হৈছে আৰু তাৰ কাৰণে বেগলেছ ডেজৰ এটা কনসেপ্ট ইন্ট্ৰোডিউস কৰিছে কোনটো হ'ব ইয়াৰ কাৰেক্ট আনসাৰ অপচন এ 10 days in a year where students go to school without bags to learn local vocations তেওঁলোকক মানে হেতু হেগিদিনত যাতে মানে কিতাপ পত্ৰ বুলি নহয় কিতাপ পত্ৰ কঢ়িয়াব নালাগে তোমালোকে বেগত মানে হেখিনি ল'ৰা-ছোৱালী ক্লাছ 6 ৰ পৰা 8 লৈকে তেওঁলোকে হেগিদিনতে যাতে তোমাৰ ইন্টাৰ্নশিপ নিচিনা হ'ব মানে ধৰা যাতে হেতি লোকেলি মানে হে ভকেশ্যনেল ট্ৰেইনিং লাভ কৰিব পাৰিব সৰু হুৰা যিকোনো কাম হওক মানে ডে টু ডে লাইফত আমাকে যিখিনি এনি টাইম লাগি থাকে প্ৰয়োজনীয় কাম যাতে তেওঁলোকে কামৰ কোনো ধৰণৰ যে সৰুবৰ নাই সেই কনসেপ্টটো যাতে তেওঁলোকৰ মনত আহি পৰে লোকৰ ওপৰত যাতে তেওঁলোকে ভৱিষ্যতলৈ গৈ ডিপেন্ডেন্ট হ'বলগীয়া নহয় আৰু সেই বস্তুটো হৈছে যে বেগলেছ ডেজ কিমান দিনৰ কাৰণে হয় 10 দিনৰ কাৰণে হয় আৰু কোনখিনি ল'ৰা-ছোৱালীৰ কাৰণে হয় তোমাৰ মিডল ষ্টেজৰ ল'ৰা-ছোৱালীখিনিৰ কাৰণে হয় ক্লাছ 6 ৰ পৰা ক্লাছ 8 হয়নে এটো কোনটো মিডল ষ্টেজটো কিমানৰ কোনটো ষ্টেজত আছিলে তোমাৰ এটো বস্তু আমাৰ 5+3+3+4 আছিলে নহয় এটো তোমাৰ এ টো হৈছে যে তোমাৰ মিডল ষ্টেজ হয়নে ঠিক আছে নেক্সট কোৱেশ্চনত যাও কোৱেশ্চন নম্বৰ 12 What is the name of the new National Assessment Center set up to change how school report cards and exams are designed? এটো তোমাৰ কৈছিলো যে আগতে মই আগৰ যেটো ভিডিও দিছিলো তাত কৈছিলৱে নিউ ন্যাশনাল এসেসমেন্ট সেন্টাৰ কথা যেতিয়া কব এনইপিতে তোমাৰ কোনটো হ'ব হদাই তোমাৰ পৰখৰ কথা কোৱা হৈছিলে হয়নে এতিয়া পৰখৰ কাম কি হয় মেইনলি সোৱা পৰখ হৈছে যে এক প্ৰকাৰৰ তোমাৰ মাষ্টাৰ বডি বুলি ক'ব পাৰা আমাৰ এতিয়া হোল ইণ্ডিয়াত কি আছে বেলেগ বেলেগ তোমাৰ এডুকেশ্যনেল বৰ্ডছ আছে যেনে তোমাৰ CBSE হৈ গ'ল ICSE হৈ গ'ল সেবা হৈ গ'ল সো এই সকলোবিলাক বৰ্ডতে নম্বৰ দিয়াৰ যিবিলাক তোমাৰ নিয়ম হয় বা পৰীক্ষা পতাৰ যেনেকুৱা ধৰণৰ তোমাৰ নিয়ম থাকে হেবোৰ তোমাৰ কি কৰে যে মেনেজ কৰে বা তোমাৰ ষ্টেণ্ডাৰ্ডাইজ কৰে বুলি ক'ব পাৰা
এতিয়া সব বেলেগ আমাৰ এতিয়া সব বৰ্ডতে কি হয় এক্সাম যিবিলাক তোমাৰ পেটাৰ্ণ হয় আৰু গ্ৰেডিং চিষ্টেম সেইবিলাকতো তোমাৰ বেলেগ বেলেগ হয় কেতিয়াবা এটা বৰ্ডততো মাৰ্কছ পোৱা যদি ইজি হৈ যায় কেতিয়াবা তোমাৰ হাৰ্ড হৈ যায় তো এনেকৈ তোমাৰ কয় ন যে তোমাৰ ICSEত অলপ টান হয় CBSEত ইজি হয় তাতকৈ বা CBSEত টান হয় ICSEত ইজি হয় এনেকুৱা ধৰণৰতো কনচেপ্টবিলাক তোমালোকেও শুনা চাগে হয় নহয় চ' সেই আমাৰ গতিকে পৰখে কি কৰিব এতিয়া এই সব বৰ্ডৰ কাৰণে যাতে কমন ৰুলছ বনে হয়নে বা তোমাৰ সব ল'ৰা ছোৱালীয়ে যাতে ইকুৱেল অপৰচুনিটি পায় এতিয়া ইয়াতে এটা চেঞ্জেছ কি আনিছে মানে পৰখে এতিয়া কি কৰিব NEPৰ আণ্ডাৰতে এতিয়া চাব যে প্ৰত্যেকখন বৰ্ডৰ এক্সামত যাতে ডাইৰেক্ট বুকৰ কুৱেশ্যন যাতে নাহে এতিয়া ষ্টুডেণ্টছৰ ক্ৰিটিকেল থিংকিঙৰ ওপৰত বেছি গুৰুত্ব দিবলৈ লোৱা হৈছে কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিঙৰ ওপৰত মানে বেছি গুৰুত্ব দিবলৈ লোৱা হৈছে ঠিক আছে এতিয়া যে তোমাৰ এতিয়া ইয়াতে কৈছে ন কুৱেশ্যনত যে স্কুল ৰিপৰ্ট কাৰ্ডছৰ এক্সামবিলাক যে তেওঁ নহয় পৰখে যে তোমাৰ ডিজাইন কৰে বুলি কৈছে এতিয়া এই পৰখে ডিজাইন কৰে মানে কি কৈছে যে ৰিপৰ্ট কাৰ্ডত এতিয়া তোমাৰ ৰিটেন এক্সামৰ অকল মাৰ্কছ নাথাকে মানে এজন ষ্টুডেণ্টৰ চববিলাক চাব যেনেকৈ তোমাৰ ষ্টুডেণ্টজনৰ ছাপ'জ যে কিবা তোমাৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি আছে নেকি হয়নে যাতে তোমাৰ চাব যে এক্সট্ৰা কাৰিকুলাৰ কিবা তোমাৰ ছাপ'জ যে এক্টিভিটিজৰ কথা চালে যেনিবা তেওঁৰ কিবা প্ৰেক্টিকেল স্কিলছ আছে নেকি বা তেওঁৰ বিহেভিয়াৰনো কেনেকুৱা চবৰে তোমাৰ ছেল্ফ এছেছমেণ্ট কৰিব ঠিক আছে চ' পৰখ মানে সেইটো এটা ছিষ্টেম হয় এক্সামত অকল তোমাৰ মাৰ্কছ হিচাপে নাচায় এক্সামখিনি মানে যি প্ৰত্যেকটো বৰ্ডৰ এক্সামক অকল মাৰ্কছ হিচাপে নাযায় এতিয়া তোমাৰ এজন ষ্টুডেণ্টৰ অভাৰঅল চব ডেভেলপমেণ্ট চেক কৰিব চ' সেইটোৱে হৈছে যে তোমাৰ পৰখৰ কাম হয় তো তুমি মনত ৰাখিবা এতিয়া আমি নেক্সট কুৱেশ্যন চাওঁ মই অলপ মানে বস্তুটো বুজাই দিলোঁ যাতে তোমালোকে এক্সামতো একো যাতে খেলি মেলি নহয় মানে বস্তুটো যাতে তোমালোকে কনচেপ্টটো দেখিলে বা এই অপশ্যনত দেখিলে তুমি যাতে মানে খেলি মেলি নালাগে তোমাৰ মনত ৰাখিবৰ কাৰণে মই এইখিনি কথাখিনি অলপ বুজাই দিছোঁ ঠিক আছে নেক্সট কুৱেশ্যন হৈছে যে কুৱেশ্যন নম্বৰ 13 হোৱাট ডাজ দি এব্ৰিভিয়েশ্যন পৰখ ষ্টেণ্ড ফৰ সেইটোৱে তো আগতে যেনেকৈ তুমি পঢ়িছিলোঁ আমি পাৰফৰ্মেঞ্চ এছেছমেণ্ট ৰিভিউ এণ্ড এনালাইচিছ অফ নলেজ ফৰ হলিষ্টিক ডেভেলপমেণ্ট দেখিছানে হলিষ্টিক ডেভেলপমেণ্টৰ কথা কৈছে এজন ষ্টুডেণ্টৰ চব চাব মানে হ'ল তাৰপিছতে কুৱেশ্যন নম্বৰ 14 আণ্ডাৰ NEP 2020 হোৱাট মেজৰ চেঞ্জ হেজ বিন মেড টু দি চইচ অফ ছাবজেক্ট ফৰ হাই স্কুল ষ্টুডেণ্ট ক্লাছ 9ৰ পৰা 12লৈকে কি কোৱা হৈছে ইয়াতে কোনটো অপশ্যন কাৰেক্ট হ'ব এতিয়া ইয়াতে হ'ব যে অপশ্যন বি কাৰেক্ট দেয়াৰ উইল বি ন' ষ্ট্ৰিক্ট ছেপাৰেশ্যন বিটুইন আৰ্টছ কমাৰ্চ ছায়েন্স ইয়াত এতিয়া কোনো ধৰণৰ এনেকুৱা নাই যে তুমি আৰ্টছ কমাৰ্চ ছায়েন্সৰ ভিতৰতে কিবা ল'ব পাৰিবা সেইটো নহয় এতিয়া তুমি ছাপ'জ ছায়েন্সৰ লগতে বেলেগ কিবা ছাবজেক্টো লৈ ল'লে যেনিবা ছাপ'জ কিবা তোমাৰ ছায়েন্সৰ লগত বেলেগ তোমাৰ যিকোনো আৰু ছাবজেক্ট লৈ ল'ব পাৰে মুঠতে এতিয়া এনেকুৱা নহয় ষ্ট্ৰিক্ট নহয় মানে ষ্ট্ৰিক্ট ছেপাৰেশ্যন নহয় এতিয়া যে তুমি আৰ্টছ কমাৰ্চ ছায়েন্স অকল এই তিনিটাৰ ভিতৰতে সীমাবদ্ধ হৈ থকা নাই এতিয়া তুমি ল'ৰা ছোৱালীয়ে যদি বিচাৰে বেলেগ ছাবজেক্টৰ ওপৰতো ষ্টাডি কৰিব তেতিয়াহ'লে কৰিব পাৰে সেইখিনি ফ্লেক্সিবিলিটি এতিয়া তোমাৰ NEP 2020 দিয়া হৈছে ঠিক আছে তাৰপিছত কুৱেশ্যন নম্বৰ 15ত যাওঁ তাত কোৱা হৈছে যে হোৱাট ইজ দ্য মেইন অবজেক্টিভ অফ দি নিপুণ ভাৰত মিছন লঞ্চ আণ্ডাৰ দি গাইডলাইনছ অফ NEP 2020 এই নিপুণ ভাৰত মিছনৰ কথা কোৱা হৈছে ইয়াত কোনটো অপশ্যন কাৰেক্ট হ'ব চ' ইয়াত আনচাৰ হ'ব অপশ্যন বি to achieve foundational literacy in numeracy, reading, writing, math by class 3. তাৰমানে এতিয়া যিটো নিপুণ ভাৰতে মিছন হয় এখন কি হৈছিলে আমাৰ গভৰ্ণমেণ্টে তোমাৰ আৰম্ভ কৰিছিলে এইটো এটা তোমাৰ নেশ্যনেল মিছন হয় নিপুণ ভাৰত এতিয়া নিপুণ ভাৰতৰ ফুল ফৰ্মটো কি হয় নিপুণ ভাৰতৰ ফুল ফৰ্মটো ইম্পৰ্টেণ্ট হয় আহি যাব পাৰে কেতিয়াবা তাৰমানে ইয়াৰ ফুল ফৰ্ম নেশ্যনেল ইনিচিয়েটিভ ফৰ proficiency in reading with understanding and numeracy and numeracy so etu tumar ketia launch hoisile tumar under the guidelines of NEP 2020 guideline launch hoisile 2021 ত ketia launch hoise boli koba tumi 2021 ত launch hoise ketia ba hi jabo pare thik ase so ইয়াতে এটা কথাই কোৱা হৈছে ইয়াত কি কথা কৈছে যেনেকৈ তোমাৰ নিপুণ ভাৰতৰ উদ্দেশ্যটো হৈছে যে বেছটো ষ্ট্ৰং কৰিব লাগে ক্লাছ 3ৰ ভিতৰত দেখিছা ইয়াতে তোমাৰ ক্লাছ 3ৰ ভিতৰত তাৰমানে যেনেকৈ আমাৰ এতিয়া ঘৰ সাজোতে এটা ফাউণ্ডেশ্যনটো ষ্ট্ৰং হ'ব লাগে হয়নে তো তেনেকৈ ঠিক তেনেধৰণে ক্লাছ 3ৰ ভিতৰত যেতিয়া ল'ৰা ছোৱালীয়ে পঢ়িবলৈ শিকিব ভালকৈ ধৰা লিখিবলৈ শিকিব লাহে লাহে তোমাৰ সৰু সুৰা বেছিক মেথছ কৰিবলৈ শিকিব তেতিয়াহে গৈ যাতে ফিউচাৰত গৈ সিহঁতি ক্লাছ 4, 5 বা হাই স্কুলত ডাঙৰ ডাঙৰ কিতাপবিলাকে সিহঁতৰ বুজি পাবলৈ ইজি হ'ব ন চ' সেইটো কাৰণে ক্লাছ 3ৰ ভিতৰতে যাতে তেওঁলোকে সৰু সুৰা বস্তুবিলাক আয়ত্ব কৰি লয় যাতে কোনো খেলিমেলি নাথাকে তো সেইটোৱে হৈছে যে মেইন উদ্দেশ্য হয় এইটো মিছনৰ নিপুণ ভাৰত মিছনৰ তাৰমানে কি হয় আণ্ডাৰষ্টেণ্ডিঙৰ ওপৰত গুৰুত্ব দিয়া হয়
এতিয়া কিতাপখন মাত্ৰ তোমাৰ ৰিডিং কৰি গৈছে যেনিবা এটা মানে কোনোবা ল'ৰা ছোৱালীয়ে কিতাপখন ৰিডিং কৰি যোৱাটো নিপুণৰ মানে সেইটো বস্তুৰ ওপৰত ফ'কাছ নকৰে ষ্টুডেণ্টে যাতে যিটো চেণ্টেন্স পঢ়িছে ঠিক আছে এখন কিতাপত এটা যদি চেণ্টেন্স পঢ়িছে তাৰ ৰিয়েল মিনিংটো বুজিছেনে নাই সেইটোৰ ওপৰত চেক কৰা হয় ঠিক আছে চ' এইটো কথাই মনত ৰাখিবা নিপুণ ভাৰত বুলিলে আল্টিমেটলি NEP 2020 গাইডলাইনছৰ আণ্ডাৰত নিপুণ ভাৰত অনা হৈছিলে আৰু কোনটো এজ গ্ৰুপ প্ৰি স্কুলৰ পৰা ক্লাছ 3 হয় এজ গ্ৰুপটো কিমান হয় 3 পৰা 9 বছৰ ঠিক আছে 3 to 9 years মানে 3 পৰা 9 বছৰ বয়সৰ তোমাৰ শিশুসকলৰ কাৰণে এইটো হয় আৰু কোন চনত আহিছে বুলি কৈছিলোঁ মই 2021 চনত আহিছে ঠিক আছে মিনিষ্ট্ৰী অফ এডুকেশ্যনৰ আণ্ডাৰত 2021ত তোমাৰ এই নিপুণ ভাৰতখন লঞ্চ কৰা হৈছিলে ঠিক আছে নেক্সট কুৱেশ্যনত যাওঁ আমি কুৱেশ্যন নম্বৰ 16 By which year does NEP 2020 target that the minimum degree qualification for teaching will become a 4-year integrated B.Ed? কি হ'ব ইয়াৰ কাৰেক্ট অপশ্যন সো ইয়াতে তোমাৰ কাৰেক্ট অপশ্যন হ'ব অপশ্যন চি 2030 তাৰমানে NEP 2020 এইটো বস্তু টাৰ্গেট কৰিছে যে মিনিমাম ডিগ্ৰী কোৱালিফিকেশ্যন কি হ'ব লাগিব টিচিং এডুকেশ্যনৰ কাৰণে এটা তোমাৰ 4-year integrated B.Ed এইটো কোৰ্ছক কি বুলি কোৱা হয় তোমাৰ ITEP বুলি কোৱা হয় ITEP তাৰমানে ইনে নৰ্মেলি চিষ্টেমটো কেনেকুৱা হয় যে তুমি 3 yearটো ডিগ্ৰী কৰিব লাগিব প্লাছ তোমাৰ 2 year B.Ed কৰিব লাগিব তুমি এজন টিচাৰ বনিবৰ কাৰণে হয়নে কিন্তু এতিয়া তোমাৰ NEP এইটো বস্তু টাৰ্গেট কৰিছে 2030 পৰা যে তোমাৰ মিনিমাম যেটো তোমাৰ ডিগ্ৰী কোৱালিফিকেশ্যন হেতু কি হ'ব লাগিব এটো যেটো ITEP তাৰমানে 4-year integrated B.Ed হয়নে তাৰমানে 4 বছৰ ভিতৰতে ছাত্ৰ ছাত্ৰীবিলাকে একেলগে তোমাৰ গ্ৰেজুৱেশ্যন ডিগ্ৰী যেনেকৈ তোমাৰ সাপোজ BA BSc BCom কৰিলে আৰু টিচাৰ ট্ৰেইনিং B.Ed তোমাৰ ইন্টিগ্ৰেটেডলি একেলগে লাভ কৰিব মানে ইয়াতে এতিয়া 3 বছৰ যে তুমি বিষয়টো এটা পঢ়ি লৈ হেকত যে তোমাৰ 1 year B.Ed দিয়া হেতু কথা কোৱা নাই কিন্তু তাৰমানে তোমাৰ ইয়াত এটো কথা কৈছে 4 years তুমি সাবজেক্ট নলেজৰ লগতে তুমি এইবিলাক টিচিং স্কিলছ তুমি পেডাগজি হেবিলাক সব বস্তু একেলগে তোমাৰ মানে ইন্টিগ্ৰেটেডলি পঢ়ুৱা হ'ব তাৰমানে তোমাৰ টাইম সেভ হৈ গ'ল হয়নে এবছৰ এটা তোমাৰ টাইম সেভ হৈ গ'ল হে কথাটোকে ইয়াতে তোমাৰ কোৱা হৈছে ঠিক আছে আহি যাব পাৰে কোনটো ইয়াৰ বুলি ক'লে 2030 ভিতৰত তোমাৰ টাৰ্গেট কৰা হৈছে নেক্সট কুৱেশ্যনত যাওঁ Question number 17. What is the name of the new online system where a college student's academic marks or credits will be digitally stored? কোনটো হ'ব ইয়াৰ correct answer? ইয়াৰ correct answer to হ'ব যে Academic Bank of Credits. এতিয়া একাডেমিক বেংক অফ ক্ৰেডিট মানে কি জানানে তাৰমানে এতিয়া ধৰা আমাৰ সাধাৰণ বেংকবিলাকত যেনেকৈ আমাৰ টকা পইচা ডিজিটেলি জমা হৈ থাকে ঠিক তেনেদৰে এবিচিত এজন ছাত্ৰ ছাত্ৰীয়ে কলেজত পাছ কৰা যিবিলাক তোমাৰ বিষয় থাকে সেইবিলাকত যিবিলাক তোমাৰ ক্ৰেডিট পায় নম্বৰ পায় হয়নে সেই বস্তুবোৰ ডিজিটেলি জমা হৈ থাকে তাৰমানে এতিয়া এই একাডেমিক বেংক অফ ক্ৰেডিটৰ একোটা প্ৰত্যেকটো মানে ছাত্ৰ ছাত্ৰীৰ ওচৰতে একোটা হুকিয়াকে কি কৰা হৈছে তোমাৰ ডিজিটেল একাউণ্ট থাকে সাপোজ একোটা কি হৈছে তুমি ইয়াকে ক'ব পাৰা একোটা সাপোজ তুমি ডিজিটেল একাউণ্টৰ দৰে বুলি ক'ব পাৰা তাতে তোমাৰ সব মানে নাম্বাৰ মানে পইণ্টছ হল বা ক্ৰেডিট হল এইবিলাক মানে ডিজিটেল ফৰ্মেটত জমা হৈ থাকে এতিয়া যেনিবা ইয়াৰ এতিয়া সুবিধাটো কি হ'ব এতিয়া যেনিবা ধৰা কোনোবা ছাত্ৰ ছাত্ৰীয়ে এবছৰ বা দুবছৰ যেনিবা পঢ়িবলৈ গ'ল কলেজত ঠিক আছে যিকোনো সমস্যাৰ কাৰণে যেনিবা কলেজ এৰিবলগীয়া হ'ল এতিয়া কি হ'ব যে তেওঁৰটো সেই আগতে পঢ়ি থকা সেই এবছৰ দুবছৰ যিবিলাক নম্বৰ পালে ক্ৰেডিট পালে সেই বস্তুবোৰ মানে নষ্ট হৈ নাযায় সেই বস্তুবোৰ এই ডিজিটেল একাউণ্টত এই একাডেমিক বেংক অফ ক্ৰেডিটত এতিয়া তোমাৰ জমা হৈ থাকিব ডিজিটেলি জমা হৈ থাকিব তাৰমানে এতিয়া সাপোজ ধৰ কেইবছৰমানৰ পিছত যেনিবা আকৌ পুনৰ মানে পঢ়া শুনাটো আকৌ ষ্টাৰ্ট কৰিব বিচাৰিলে কিবা প্ৰব্লেমৰ কাৰণে কৰিব পৰা নাছিলে এতিয়া আকৌ আমি ষ্টাৰ্ট কৰিম বুলি ভাবিলে যেনিবা তেতিয়া কি হ'ব তেওঁ সেই আগৰ যিখিনি পইণ্টছ হয় সেইখিনিৰ ওপৰত ভিত্তি কৰি তেওঁ আকৌ আগৰ পৰা ল'ব নালাগে এতিয়া তোমাৰ নেক্সটৰ পৰা মানে ষ্টাৰ্ট কৰিব পাৰিব এতিয়া ধৰা এতিয়া নেক্সট তোমাৰ সেই দুবছৰ তিনি বছৰ মানে এবছৰ পঢ়ি যদি এৰি দিছিলে তাৰ পিছৰ দুবছৰ পৰা এতিয়া তুমি পঢ়িব পাৰিব মানে এইটো দৰকাৰ নাই যে আকৌ আমি ফাৰ্ষ্টৰ পৰা ষ্টাৰ্ট কৰিব লাগে ঠিক আছে সেইটোৱে এতিয়া এবাৰ আমাৰ তোমাৰ এতিয়া এবাৰ জিঅ' B.Edত আহিছিলে যে একাডেমিক বেংক অফ ক্ৰেডিটৰ কি কাম হেতু হৈছে যে ই ফ্যাসিলিটেট কৰে তোমাৰ মাল্টিপল এন্ট্ৰি এক্সিটে যেটো ষ্টুডেন্টৰ এতিয়া তোমাৰ সিস্টেম দিছে NEP সেই বস্তুটো তোমাৰ ফ্যাসিলিটেট কৰি দিয়ে তাৰমানে কি কৰে যে তোমাৰ ফ্যাসিলিটেট কৰি দিয়ে মাল্টিপল এন্ট্ৰি এণ্ড এক্সিট সিস্টেম এন্ট্ৰি এণ্ড তোমাৰ এক্সিট সিস্টেমৰ কথা ইয়াতে তোমাৰ কোৱা হৈছে ঠিক আছে এবাৰ এটো তোমাৰ জিঅ'ত আহিছিলে সেইখিনি তোমাৰ মনত ৰাখিবা Question number 18. Under the new 4-year undergraduate college program, what will a student get if they choose to leave college after completing exactly 1 year? এই বস্তুটো তুমি মনত ৰাখিবা NEPৰ আণ্ডাৰতে যেটো তোমাৰ 4 বছৰীয়া এটো যেটো আণ্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰাম হয় এটো কেনেকৈ ভাগ কৰিছে কেতিয়াবা আহিছে এক্সামত এতিয়া ইয়াৰ
মানে কি হয় ফাৰ্ষ্ট তুমি যদি এবছৰ শেষ কৰা ইয়াততো দিছে যে চোৱা আফটাৰ কমপ্লিটিং এক্সেক্টলি যদি তুমি 1 year শেষ কৰা তেতিয়াহ'লে তুমি কি পাবা এন আণ্ডাৰ গ্ৰেজুৱেট চাৰ্টিফিকেট পাবা যদি তুমি 2 বছৰ শেষ কৰা তেতিয়াহ'লে কি পাবা তুমি আণ্ডাৰ গ্ৰেজুৱেট ডিপ্ল'মা পাবা যদিহে তুমি 2 বছৰীয়া কোৰ্সটো কৰি দিয়া 2 ইয়াৰ্ছৰ যেটো তুমি কোৰ্স কৰি দিয়া তেতিয়াহ'লে কি পাবা চাৰ্টিফিকেট তুমি এন আণ্ডাৰ গ্ৰেজুৱেট তুমি ডিপ্ল'মা পাবা যদি তোমাৰ 3 year কমপ্লিট হৈ যায় যদি তোমাৰ 3 years কমপ্লিট হৈ যায় তেতিয়াহ'লে তুমি কি পাবা বেচেলৰ ডিগ্ৰী পাবা আৰু যদিহে 3 yearsত এৰি নিদি তুমি আৰু এবছৰ পঢ়া তেতিয়াহ'লে কি পাবা যে তুমি বেচেলৰ ডিগ্ৰী উইথ ৰিচাৰ্চ বেচেলৰ ডিগ্ৰী উইথ ৰিচাৰ্চ পাবা তুমি মনত ৰাখিবা এটো তোমাৰ মাল্টিপল এন্ট্ৰি এক্সিট সিস্টেমৰ যেটো তোমাৰ ভাগ আছে এক্সামত আহি যাব পাৰে কোনটো ভাগত কি পাবা সাৰ্টিফিকেট হেখিনি বস্তু তুমি মনত ৰাখিবা তো আন্ডাৰ গ্ৰেজুৱেট সাৰ্টিফিকেট পাবা কেতিয়া তুমি কমপ্লিট কৰিলে এবছৰীয়া যদি তুমি কোৰ্সটো কমপ্লিট কৰি দিয়া নেক্সট কোৱেশ্চনত যাও আমি কোৱেশ্চন নম্বৰ 19 আন্ডাৰ দি নিউ Higher Education Guidelines of NEP2020, which of the following research degree has been completely discontinued kuntu hol etia MPhil degree to etia tumar completely discontinue hol thik ase next question ot jao ami question number 20 what is the targeted public investment in education as a percentage of India's GDP according to NEP2020 ki hobo option correct hobo yate C 6% এতিয়া এই 6% যে হ'ব লাগে জিডিপি যে ইমান খৰচ কৰিব লাগে তোমাৰ এডুকেশ্যনতে হেয়া প্ৰথমবাৰৰ বাবে কোনে পৰামৰ্শ দিছিলে কোঠাৰী কমিছনে দিছিলে মনত ৰাখিবা কোনে দিছিলে তোমাৰ কোঠাৰী কমিছনে দিছিলে কোঠাৰী কমিছন কেতিয়া আহিছিলে এখন কোঠাৰী কমিছন 1964 ত আহিছিলে এই কোঠাৰী কমিছনে প্ৰথম কৈছিলে যে তোমাৰ কি হ'ব লাগে যে 6% ইণ্ডিয়াছ জিডিপি এডুকেশ্যনত ইনভেষ্ট কৰিব লাগে বুলি কোৱা হৈছিলে ঠিক আছে এতিয়া সেই বস্তুটোকে এতিয়া এনইপিটো কৈছে এতিয়ালৈকে কিন্তু 6% কৰা হোৱা নাই এটো নাজানো এতিয়া কেতিয়া হ'বগে কিন্তু গাইডলাইনটো এটোৱে দিছে ঠিক আছে নেক্সট কোৱেশ্চনত যাও কোৱেশ্চন নম্বৰ 21 what overarching single umbrella body will be set up to regulate all higher education in India excluding medical and legal education ইয়াত কোনটো কাৰেক্ট অপচন হ'ব ইয়াতে কাৰেক্ট আনসাৰ হ'ব HECI Higher Education Commission of India এতিয়া চোৱা আগতে কি আছিল যে তোমাৰ বেলেগ বেলেগ মানে কাউন্সিল আছিল যেনেকৈ তোমাৰ এতিয়া ইউজিসি হল যিবিলাক জেনাৰেল কলেজ বিলাকৰ কাৰণে ধৰা ইউজিসি হৈ গল বা তোমাৰ টেকনিক্যাল এডুকেশ্যন টেকনিক্যাল যিবিলাক তোমাৰ ইঞ্জিনিয়াৰিং কলেজ বিলাকৰ কাৰণে AICT বা তোমাৰ NCT এইবিলাক টিচাৰ এডুকেশ্যনৰ কাৰণে এটা কি হয় একেলগে এতিয়া হায়াৰ এডুকেশ্যন কমিশ্যন অফ ইণ্ডিয়া যেটো হয় ই কি কৰিব যে এটা সিঙ্গল আমব্ৰেলা বডি হিচাপে কাম কৰিব কাৰণ যেটো বেলেগ বেলেগ থাকিলে কি হৈ যায় তোমাৰ ওভাৰলেপ হৈ যায় যিকোনো সিদ্ধান্ত লোৱাত হেতু কাৰণে এতিয়া 2020 ত এটা বস্তু তোমাৰ ফাইনালাইজ কৰা হৈছে যে এটা সিঙ্গল বডি থাকিব যেটো নাম হৈছে যে হায়াৰ এডুকেশ্যন কমিশ্যন অফ ইণ্ডিয়া ঠিক আছে এটা সিঙ্গল আমব্ৰেলা বডি কিন্তু ইয়াতে তোমাৰ এটা এক্সেপশন দিছে এটো বস্তু মনত ৰাখিবা মেডিকেল আৰু লিগেল এডুকেশ্যনৰ কাৰণে কিন্তু বেলেগ কাউন্সিল থাকিব কেতিয়াবা এক্সামত দিব খেলিমেলি লাগিব সব নহয় কিন্তু এক্সক্লুড কৰা হৈছে মেডিকেল এণ্ড লিগেল এডুকেশ্যন ঠিক আছে তাৰপিছত নেক্সট কোৱেশ্চনত যাও কোৱেশ্চন নম্বৰ 22 How many total national education policies has India introduced so far, including NEP 2020? এতিয়ালৈকে কেইখন আহিলে national education policy? আমাৰ আহিছিলে NEP কোনখন 1968 ইন্দিৰা গান্ধীৰ দিনতে on the recommendation of কোঠাৰী কমিশ্যনৰ ৰিকমেণ্ডেশ্যনতে কি হৈছিলে যে তোমাৰ ফাৰ্ষ্ট 1968 ত আহিছিলে তাৰপিছত কি আহিলে NEP 1986 ত ৰাজীৱ গান্ধীৰ দিনত আহিছিলে তাৰপিছত এতিয়া কৈছে যে NEP 2020 ৰ কথা যেহেতু তোমাৰ কৈছে তেতিয়াহলে টোটাল তোমাৰ কেইখন হ'ল নৰেন্দ্ৰ মোদীৰ দিনত আহিছে এতিয়া NEP 2020 তেতিয়াহলে টোটাল কিমানখন হ'ল অপচন C 3খন হ'ল তাৰপিছত নেক্সট কোৱেশ্চনত যাও কোৱেশ্চন নম্বৰ 23 In which previous years were India's first two national education policies released? কেতিয়া 1968 and 1986 এই 68 and 86 উল্টা কৰি দিলে হ'ল এখন ইন্দিৰা গান্ধীৰ দিনত এখন ৰাজীৱ গান্ধীৰ দিনত মাকৰ দিনত 1968 পুতেকৰ দিনত 1986 মনত ৰাখিবলৈ কৈছো আৰু মনত মানে তেতিয়া ৰৈ যায় বস্তুবিলাক তাৰপিছত নেক্সট কোৱেশ্চনত যাও আমি কোৱেশ্চন নম্বৰ 24 What is the name of the technological platform that NEP 2020 promote to provide digital education tools and e-content to teachers কোনটো হ'ব সো ইয়াৰ আনসাৰটো হৈছে যে অপচন এ দীক্ষা সো দীক্ষাৰ ফুল ফৰ্মটো কি হয় কেতিয়াবা আহি যাব পাৰে দীক্ষাৰ ফুল ফৰ্ম হৈছে যে ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ নলেজ শ্বেয়াৰিং ঠিক আছে মনত ৰাখিবা কেনেবাকে কেতিয়াবা আহি যাব পাৰে এতিয়া এটো যেটো
দীক্ষা প্লেটফৰ্ম হয় ইয়াত তোমাৰ ষ্টুডেণ্টৰ লগতে টিচাৰসকলৰ কাৰণেও বিৰাট বেছি ইম্পৰ্টেণ্ট হৈ যায় টিচাৰবিলাকেও ইয়াত পাই যে কেনেকৈ তোমাৰ মানে কি পঢ়ুৱাব লাগে কেনেকৈ ধৰণে পঢ়ুৱাব লাগে লেচন প্লেন হ'ল ফান এক্টিভিটিজ হ'ল ট্ৰেইনিং কৰ্চেছবিলাকো এই দীক্ষা এপৰ পৰা ল'ব পাৰে এতিয়া যেনেকৈ আমাৰ বুকবিলাকত দেখা নাই এটা তোমাৰ QR কোড থাকে সেই QR কোডটো স্কেন কৰি ক্লাছ 1ৰ পৰা ক্লাছ 12লৈকে সকলো ধৰণৰ কিতাপ তুমি ই-বুক পাই যাবা মানে PDF পাই যাবা সাপোজ তুমি কিতাপ ঘৰত তুমি পাহৰি গ'লেও মোবাইল বা টেবলেটত তুমি পঢ়িব পাৰা এই QR কোডটো স্কেন কৰি ফ্ৰীতে ঠিক আছে হেতু হৈছে যে তোমাৰ দীক্ষা প্লেটফৰ্মৰ কথা মানে দীক্ষা প্লেটফৰ্মৰ কাম আল্টিমেটলি হেতুৱে হয় ইয়াৰ লগতে মই আৰু এটা ইনফৰমেশ্যন দি থওঁ স্বয়ম পৰ্টেলৰ কথা স্বয়ম পৰ্টেলৰ যেটো তোমাৰ কেতিয়াবা ফুল ফৰ্ম আহি যাব পাৰে স্বয়মৰ ক্ষেত্ৰত গতিকে তাৰ ফুল ফৰ্মটো হৈছে যে ষ্টাডি ৱেবছ যেতিয়া ক'ব যে ষ্টাডি ৱেবছ গম পাবাই যে তুমি এইটো স্বয়মৰ কথা কৈছে ষ্টাডি ৱেবছ অফ এক্টিভ য়ং এছপায়াৰিং মাইণ্ডছ ষ্টাডি ৱেবছ অফ এক্টিভ য়ং এছপায়াৰিং মাইণ্ডছ ঠিক আছে এইটো যিটো তোমাৰ ফুল ফৰ্ম হয় তুমি এইটো বস্তু মনত ৰাখিবা ইম্পৰ্টেণ্ট হয় কেতিয়াবা তোমাৰ আহি যাব পাৰে আৰু এই স্বয়ম পৰ্টেলতে কি হয় জানানে এইটো এটা একচুৱেলি অনলাইন কোৰ্চ হয় ইয়াত ক্লাছ 9ৰ পৰা থাকে আৰু পুৰা কলেজ ইউনিভাৰ্চিটি লেভেলত মানে তুমি হাজাৰ কোৰ্চ তুমি ইয়াত পাব পাৰা ঠিক আছে সো যদি কোনোবা ষ্টুডেণ্টে ঘৰতে বহি বলে এইটো এটা কোৰ্চ কৰোঁ ভিডিঅ' ক্লাছ চাব পাৰে সেই তাতে এটা একাউণ্ট খুলি ফ্ৰীতে তুমি ভিডিঅ' ক্লাছেছ কৰিব পাৰিব ষ্টাডি মেটেৰিয়েলছ পাই যাব ফ্ৰীতে মানে তুমি অনলাইন টেষ্টো তাত দিব পাৰিব আৰু এটা ইম্পৰ্টেণ্ট ফেক্ট হৈছে যে স্বয়মৰ লগত ইয়াতে মাত্ৰ তুমি ক্লাছ চোৱাই নহয় যদিহে তোমালোকে এটা সাপোজ যে ইয়াতে এটা তুমি এক্সামো দিব পাৰি তেতিয়াহ'লে তুমি চাৰ্টিফিকেটো পাবা গভৰ্ণমেণ্টৰ এটা চাৰ্টিফিকেট পাবা আৰু এই কলেজৰ ষ্টুডেণ্টছবিলাকৰ কাৰণে আটাইতকৈ ডাঙৰ সুবিধাটো হৈছে যে ইয়াত যিবিলাক তুমি সাপোজ ইয়াৰ মাৰ্কছ পাবা বা ক্ৰেডিটছ পাবা তোমালোকৰ সেয়া কলেজৰ যিটো মূল ডিগ্ৰী হয় তাৰ লগত তোমাৰ ABCৰ জৰিয়তে মানে যোগ হৈ যাব ঠিক আছে সো ABCৰ লগত তোমাৰ এইটো বস্তু এড হৈ যাব ABC মানে কি হয় একাডেমিক বেংক অফ ক্ৰেডিটত তোমাৰ যেটো টোটেল নাম্বাৰ ক্ৰেডিট তুমি তাত থাকে সো তাৰ লগত এই এক্সামত যদি তুমি মাৰ্কছটো পোৱা সেয়াও তোমাৰ এড হ'ব ঠিক আছে সো যদিহে মানে তোমাৰ ঘৰতে বহি এইটো এটা তুমি অনলাইন কোৰ্চ বুলিয়ে ক'ব পাৰা ঘৰতে বহি তুমি বিভিন্ন ধৰণৰ মানে কোৰ্চেছ ইয়াতে তুমি এভেইলেবল আছে কৰিব পাৰা ঠিক আছে সো দীক্ষাটো কিন্তু তোমাৰ ষ্টুডেণ্টৰ কাৰণে হয় আৰু এইটো একদম মানে তোমাৰ ক্লাছ 12লৈকে আছে দীক্ষা যিটো তোমাৰ পৰ্টেল হয় প্লেটফৰ্ম হয় এইটো এটা তোমাৰ এপটোৰ জৰিয়তে তুমি তাতে ষ্টুডেণ্টেও পায় আৰু লগতে তোমাৰ টিচাৰ্ছসকলেও ইয়াতে বহুতখিনি মানে টুল পাই যায় ঠিক আছে তাৰপিছত আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ সেইটো হৈছে যে কুৱেশ্যন নম্বৰ 25 NEP2020 proposes to set up a special gender inclusion fundৰ কথা কোৱা হৈছে ইয়াতে gender inclusion fund What is its purpose? Your option হৈছে যে কোনটো অপশন কাৰেক্ট হ'ব অপশন B to provide quality education to all girls as well as transgender students-ৰ কাৰণে হয় এইটো এটা Next question number 26 according to NEP 2020 school report cards will change into a 360-degree holistic report what does this mean কোনটো হ'ব অপশন কাৰেক্ট option B the report will include self assessment peer assessment and teacher assessment তাৰমানে কি হৈছে যে আগতে কি আছিল ৰিপৰ্ট কাৰ্ড বিলাকত মাত্ৰ আমাৰ কি থাকে নম্বৰ থাকে কোনটো সাবজেক্টত তুমি কিমান মাৰ্কস পাইছা হেবিলাক নম্বৰে থাকে ৰিপৰ্ট কাৰ্ড সমূহত এতিয়া কি হ'ব এতিয়া তোমাৰ এই ৰিপৰ্ট কাৰ্ডতে সব ফালৰ পৰা বস্তুবিলাক মানে ইয়াতে ইনক্লুড হ'ব তাৰমানে তোমালোকে সেলফ অ্যাসেসমেন্ট যেনেকৈ তোমাৰ ছাত্ৰ ছাত্ৰীসকলে নিজে নিজৰ ওপৰত ফিডবেক দিব যে আমি কি শিকিছো কি নাই শিকা হেবিলাকৰ ওপৰত যেনিবা ফিডবেক দিলে আকৌ থাকিব যে তোমাৰ ফ্ৰেন্ড হকলে তোমাৰ ফ্ৰেন্ডবোৰে লগৰীয়াবিলাকে যিবিলাক তোমাক ফিডবেক দিব মানে তোমাৰ যেনেকৈ টিম ওয়াৰ্কটো কেনেকুৱা তোমাৰ লগত কৰিবলৈ তোমাৰ এটা তোমাৰ হেল্পিং মাইন্ড এটা আছে নাই সো এনেকুৱা বস্তুবিলাকৰ ওপৰতো এই ৰিপৰ্ট কাৰ্ডত মানে এইবিলাক কথাও থাকিব আকৌ টিচাৰ্সেও দিব তোমাৰ ক্লাছ পাৰফৰমেন্স কেনেকুৱা হয় ক্ৰিয়েটিভিটি কেনেকুৱা তোমাৰ ডিসিপ্লিন আছে নাই সো হে সকলোবিলাক বস্তুবিলাক হে সকলোবোৰ কথা তোমাৰ এই ৰিপৰ্ট কাৰ্ডত থাকিব এটা কি কৈছে 360 ডিগ্ৰী হলিষ্টিক ৰিপৰ্টৰ কথা কৈছে এতিয়া মাত্ৰ তোমাৰ কোনটো সাবজেক্টত কিমান পালা হেবিলাক মাৰ্কসে নহয় এতিয়া বৰঞ্চ কি কৰিব যে এজন ষ্টুডেন্টৰ হলিষ্টিক ডেভেলপমেন্ট সব তোমাৰ একদম পাৰ্সোনালিটি ডেভেলপমেন্টৰ ওপৰতো গুৰুত্ব দিয়া হ'ব ঠিক আছে নেক্সট কোৱেশ্চনত যাওঁ আমি কোৱেশ্চন নম্বৰ 27 What is the target year set by NEP 2020 to reach a 50% gross enrollment ratio in higher education? এটা কোৱা হৈছে যে তোমাৰ 50% gross enrollment ratio কিমান আছিল 2035 কোনটো টাৰ্গেট ইয়াৰ আছিল যে 2035 আছিল যেটা কৈছিলো
100% ক'ত আছিলে তোমাৰ 2030 আছিলে আৰু তোমাৰ এতিয়া 50% এটো ক'ত আছে তোমাৰ 2035 এইকিটা মনত ৰাখিবা এই 100% 50% এইবিলাকৰ লগত ভুল নকৰিবা তোমালোকে ঠিক আছে তো হায়াৰ এডুকেশ্যন ক'ত কয় এইখিনি বস্তু মুঠতে গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ'ৰ ওপৰত কুৱেশ্যন হোৱাৰ পৰা ফুল পচিবিলিটি থাকে গতিকে তোমালোকে 100% 50%ৰ লগত মানে তোমালোকৰ যদি খেলিমেলি নালাগে সেইটো কাৰণে তুমি সাৱধান হ'বা তাৰপিছত নেক্সট কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ 28 which new option will be open to world-class foreign universities under NEP 2020 guidelines? কোনটো হ'ব ইয়াৰ correct answer? ইয়াৰ correct answer to হ'ব যে they will be allowed to set up campuses in India. ঠিক আছে এটো option B is the correct answer. এতিয়া তোমাৰ কি সুবিধা হ'ব যেতিয়া তোমাৰ ফৰেন ইউনিভাৰ্চিটিজ বিলাকেও যেতিয়া নিজৰ ব্ৰাঞ্চ আনি আমাৰ ইণ্ডিয়াত এষ্টাব্লিছ কৰেহি তেতিয়াহ'লে আমাৰ ল'ৰা ছোৱালীবিলাক তোমাৰ ফৰেন কাণ্ট্ৰিলৈ নগৈ আমাৰ নিজৰ ইণ্ডিয়াতে থাকি মানে শিক্ষা গ্ৰহণ কৰিব পাৰিব তেতিয়া আমাৰ কি হয় খৰচ এটাও কমি যায় প্লাছ তুমি শিক্ষাটো পালা ফৰেন ইউনিভাৰ্চিটিৰ এটা তুমি যিটো তুমি ডিগ্ৰী ল'ব বিচাৰা সেই সকলোবিলাক তুমি কোৰ্চ ইয়াতে থাকি ভাৰততে থাকি সব এভেইলেবল হ'ব ঠিক আছে চ' সেইবিলাক বস্তু তোমাৰ NEP-য়ে নিজৰ মানে NEP-য়ে কি কৰিছে নিজৰ গাইডলাইনত এইখিনি কথাও আনিছে Okay, next আমি questionটো চাওঁ question number 29 what is the minimum number of hours of continuous professional development training that school teachers must undergo every year under NEP 2020 ইয়াৰ আনসাৰটো কি হ'ব So ইয়াৰ আনসাৰ হ'ব যে 50 hours তাৰমানে কি হ'ব যে টিচাৰ বিলাককে এটা তোমাৰ 50 hours every year 50 hours তুমি কন্টিনিউয়াস প্ৰফেশনাল ডেভেলপমেন্টৰ এটো যেটো এটা ট্ৰেইনিং হয় হেতু ল'ব লাগিব বুলি কোৱা হৈছে মানে NEP 2020 ত এটো তোমাৰ এটা গাইডলাইন দিছে এটো এটা তোমাৰ বাধ্যতামূলক কৰিছে যে প্ৰতি বছৰে টিচাৰ্স বিলাকে 50 আৱাৰ্ছৰ CPD ট্ৰেইনিং এটা তোমাৰ ল'ব লাগিব তাৰমানে কি হ'ব যে ইয়াতে মানে টিচাৰ্স বিলাকে বেলেগ নতুন তোমাৰ মানে টেকনলজি শিকিলে সাপোজ ধৰা বা তোমাৰ স্মাৰ্ট ক্লাছ টুলছৰ কথা শিকিলে ফান এক্টিভিটিজ ব্যৱহাৰ কৰি কেনেকৈ তোমাৰ পঢ়ুৱাব পাৰি সেইবিলাক কথাও শিকিলে সো এই বস্তুবিলাক মানে ইয়াত শিকোৱা হ'ব টিচাৰ্স বিলাকক গতিকে আপডেট কৰা হ'ব বুলি এটা টাইপত তুমি ক'ব পাৰা Okay, there's a next question. So, question number 30. What kind of approach does NEP 2020 promote to replace traditional rote learning memorization in schools? Etiyate option kuntu correct hobo. What kind of approach or kotha koise? NEP 2020 kenekwa kind of approach promote korise. Traditional etia tumar rote learning etia tumar mukhosto bitya no hobo. Etia experiential and competency based learning or oporte ki kora hoise je basically tumar focus kora hoise. ঠিক আছে সো মই 30টা কোৱেশ্চনতে NEP 2020 প্ৰত্যেকটো পইণ্টে কভাৰ কৰিছো তোমালোকে ইমানখিনি চালে বহুতখিনি হেল্প হ'ব তোমালোকৰ এতিয়া নেক্সট চাও আমি নেক্সট RTE Actৰ ওপৰতে চাও আমি Question number 1 which article was inserted into the Indian Constitution by the 86th Constitutional Amendment Act to make free and compulsory education a justiciable fundamental right So fundamental right or kotha koise 86th constitutional amendment or kotha yate kwa hoise yat aru eta kotha koise je free and compulsory education tarmane ki 6 or pra 14 years or lora selikhini karone free and compulsory education or kotha kwa hoise aru kuntu article hobo article 21A article 21A to 86 constitutional amendment or thoridi insert kora hoisile as fundamental right Question number 2. Prior to becoming a fundamental right, free and compulsory education for children was listed as a non-enforceable provision under which part of the Constitution? Ki hobo yat answer to? So yate correct option hobo option B, part 4, Directive Principle of State Policy. Batu ki bili kwa hoy DPSP. So DPSP ki hoy ebilak actually ekota guidelines se hoy. Good governance or karne, welfare state or karne. গভৰ্ণমেণ্টে যদি এই গাইডলাইনসমূহ ফলো কৰা নাই তেতিয়াহ'লে কোনো মানুহে গৈ ইহঁত মানে গভৰ্ণমেণ্টৰ এগেইনষ্টত কেছ কৰিব নোৱাৰে যে আমাৰ এই গাইডলাইনটো হোৱা নাই বুলি কাৰণ এইবিলাকে নন জাষ্টিচেবল হয় ঠিক আছে এইবিলাক কি হয় যে তোমাৰ নন জাষ্টিচেবল হয় ঠিক আছে এতিয়া ইয়াতে কোৱেশ্চনটো যেহেতু কৈছে যে সব প্ৰায়ৰ টু বিকামিং এ ফান্ডামেন্টাল ৰাইট হোৱাৰ আগতে এ ফ্ৰী এণ্ড কম্পালসৰি এডুকেশ্যনটো কোনটো আৰ্টিকলৰ এতিয়া তোমাৰ পাৰ্ট আছিল বুলি ক'ব পাৰা আৰ্টিকল 45 আছিলে প্ৰথমতে Free and compulsory education or kotha article 45 ot kwa hoisile article 21A hoar agot article 45 or under asile ঠিক আছে তাৰ পিছত তাৰমানে 2002 চনৰ আগলৈকে এতিয়া তাৰ পিছতে কি কৰা হল যে তোমাৰ 2002 তে 86th কনস্টিটিউশনাল এমেন্ডমেন্টৰ থ্ৰুদি এতিয়া কি কৰিলে যে তোমাৰ DPSP ৰ পৰা এটো যেটো এডুকেশন to article 21A লে মানে শিফট কৰি দিলে এতিয়া তোমাৰ কি হৈ গল যে ফান্ডামেন্টাল ৰাইট হৈ গল এতিয়া তোমাৰ কি হল জাষ্টিচেবল হৈ গল এতিয়া যদি তোমাৰ ল'ৰা ছোৱালী ফ্ৰী এণ্ড কম্পালসৰি এডুকেশ্যনটো নাপায় 6 পৰা তোমাৰ 14 বছৰ ল'ৰা ছোৱালী যদিহে নাপায় তেতিয়াহ'লে এইটো কি হ'ব কোৰ্টত তোমাৰ এতিয়া কেছও কৰিব পাৰিব
আৰু এতিয়া তোমাৰ আৰ্টিকল 45টো কি হৈ গ'ল আৰ্টিকল 45 এতিয়া কোনখিনি ল'ৰা ছোৱালীকে কোনটো এজৰ ল'ৰা ছোৱালীখিনি সামৰি ল'লে এতিয়া তোমাৰ আৰ্টিকল 45 0ৰ পৰা 6 শূন্যৰ পৰা মানে 6 বছৰ বয়সৰ ল'ৰা ছোৱালীখিনিক এতিয়া তোমাৰ সামৰি ল'লে আৰ্টিকল 45ত ঠিক আছে তাৰমানে এতিয়া আৰ্টিকল 45 কিহৰ কথা কয় আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ কথা কয় এতিয়া তোমাৰ 6 পৰা 14 বছৰটো আছে ক'ত আৰ্টিকল 21(a) আছে তাৰমানে ফাণ্ডামেণ্টেল ৰাইটত আছে এতিয়া তোমাৰ চোৱা আৰ্টিকল এতিয়া তোমাৰ 21(a) ক'ৰ পৰা ক'লৈকে আছে 6ৰ পৰা 14 ইয়াৰ্ছৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে আছে হয়নে আৰু আৰ্টিকল 45টোত এতিয়া তোমাৰ যিয়ে কিহৰ কথা কয় আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড তোমাৰ আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ কথা কয় আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ কথা কোৱা হয় আৰ্টিকল 45 সেইটো কথা কয় ইয়াতে তোমাৰ 0 to 6 ইয়াৰ্ছৰ ল'ৰা ছোৱালীখিনিৰ কথা কয় এতিয়া তোমাৰ ঠিক আছে গতিকে তাৰমানে ইয়াত এইখিনি অংগনবাদী বা তোমাৰ যিবিলাক প্ৰি প্ৰাইমেৰী স্কুলবোৰ এতিয়া এই আৰ্টিকল 45ৰ যিখিনি উদ্দেশ্য হয় সেই পূৰণ কৰিবলৈকে সেইবিলাক পূৰণ কৰিবলৈ একচুৱেলি তোমাৰ চলোৱা হয় বুলি ক'ব পাৰা ঠিক আছে ইয়াতে মই বহুতকেইটা তোমালোকক ইনফৰ্মেশ্যন দি দিলোঁ তুমি এতিয়া গম পালা যে আৰ্টিকল 45 যে এটা তোমাৰ DPSP হয় আৰ্টিকল 45 কিহৰ লগত ৰিলেট হয় আৰ্টিকল 45 তোমাৰ আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ কথা কয় 0 পৰা 6 ইয়াৰ্ছৰ ল'ৰা ছোৱালীখিনিকে সামৰি লয় হয়নে আৰু আৰ্টিকল 21 এইটো এটা ফাণ্ডামেণ্টেল ৰাইট হয় ইনচাৰ্ট কৰা হৈছিলে 86 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টৰ থ্ৰুৱেদি ঠিক আছে এইবিলাকৰ ওপৰতো তোমাৰ বহুতকেইটা MCQ বনি যাব গতিকে এইখিনি বস্তু খেলি মেলি নকৰিবা ঠিক আছে আৰু এইখিনি বস্তু চাবা এতিয়া যেনেকৈ তোমাৰ পাৰ্ট 4A কথা কোৱা হৈছে তাৰমানে ফাণ্ডামেণ্টেল ডিউটিজৰ কথা কোৱা হৈছে হ'ল চ' DPSP কেইটা আছে ফাণ্ডামেণ্টেল ডিউটিজনো কি হয় এইখিনি বস্তু বহুত ইম্পৰ্টেণ্ট হয় পঢ়িবা এইখিনি বস্তু ভালকৈ নেক্সট আমি কুৱেশ্যনলৈ যাওঁ নেক্সট কুৱেশ্যনটো হৈছে যে কুৱেশ্যন নম্বৰ 3 on which exact date did the right of children to free and compulsory education Act 2009 come into official structural force across India কোনটো এটো আগতে মই কৈছোৱে 1st April 2010 এটো মনত ৰাখিবা RTE Act কেতিয়া আহিছে RTE Act কেতিয়া আহিছে 2000 তোমাৰ 9ত আহিছে হয়নে তাৰ বছৰ পিছতে 2010তে came into force implement কেতিয়া হৈছে 2010 ৰ পৰা হৈছে 1st April ৰ পৰা ঠিক আছে ওকে question number 4 ওকে এটো আকৌ আহি গ'ল আচ্ছা ঠিক আছে 1st April নেক্সট আমি কুৱেশ্যনটো চাওঁ কুৱেশ্যন নম্বৰ 5 হোৱাট ইজ দি ষ্টেণ্ডাৰ্ড টাৰ্গেট এজ গ্ৰুপ গ্যাৰাণ্টিড ফ্ৰী এণ্ড কম্পালছৰি এলিমেণ্টাৰী এডুকেশ্যন আণ্ডাৰ ছেকশ্যন 3 অফ দি RTE Act 2009 ইয়াতে কোনটো অপশ্যন কাৰেক্ট হ'ব 6 to 14 ইয়াৰ্ছ নেক্সট দি Question number 6 under the extended provision of the Act children with benchmark disabilities are entitled to free and compulsory education up to what age এটো আমি জানোৱে কোনটো অপশ্যন কাৰেক্ট হ'ব অপশ্যন C 18 years সো তোমালোকক আগতে যেনেকৈ কৈছিলোঁ 6 পৰা 14 ইয়াৰ্ছ তোমাৰ নৰ্মেল এজ হয় আৰু যিসকল ল'ৰা ছোৱালী তোমাৰ চিলড্ৰেন উইথ ডিজেবিলিটিজ সকলৰ কাৰণে কিমান হয় 6 পৰা 18 ইয়াৰ্ছ 4 বছৰ বঢ়াই দিয়া হৈছিলে নেক্সট কুৱেশ্যন নম্বৰ 7 If a child has never been admitted to a school or dropped out early, Section 5 of the RTE Act dictates that they must be admitted to a class based on কোনটো অপশ্যন তোমাৰ কাৰেক্ট হ'ব ইয়াতে সো এই কাৰেক্ট অপশ্যনটো হৈছে যে অপশ্যন B দেয়াৰ ক্ৰনলজিকেল এজ তাৰমানে চোৱা RTE Actৰ মেইন উদ্দেশ্যটোৱে হৈছে যে বয়স অনুসৰি মানে শ্ৰেণীত ভৰ্তি হ'ব এজ এপ্ৰপ্ৰিয়েট প্লেচমেণ্টৰ কথা ইয়াতে কোৱা হৈছে যদি সাপোজ আমি ধৰি লওঁ 10 বছৰীয়া এজন শিশু হ'ল তেওঁ কেতিয়াও স্কুল যোৱা নাই যেনিবা তেতিয়া তেওঁ ক্লাছ 1ত তুমি এডমিশ্যন দিবগৈ নোৱাৰা তেওঁৰ বয়সৰ উপযোগী ক্লাছ 5ত তুমি এডমিশ্যন দিয়াব লাগিব আৰু এতিয়াতো তেওঁ বহুতখিনি পঢ়াটোত মানে বাকী থাকি গ'ল হয়নে তো সেই পিছ পৰি থকা পঢ়াখিনি কভাৰ কৰিবলৈ হ'লে স্কুলৰ তৰফৰ পৰা এটা স্পেচিয়েল ট্ৰেইনিং প্ৰদান কৰা হ'ব যাতে সেইখিনি কভাৰ আপ হৈ যায় ঠিক আছে চ' এই বস্তুটো মানে এইটোৱে মিন কৰিছে এইটো কুৱেশ্যনে নেক্সট কুৱেশ্যনত যাওঁ কুৱেশ্যন নম্বৰ 8 হোৱাট ইজ দি মেণ্ডেটেড ৱাকিং ডিষ্টেঞ্চ ৰেডিয়াছ ফৰ এষ্টাব্লিছিং এন আপাৰ প্ৰাইমেৰী স্কুল ক্লাছ 6 পৰা 8লৈকে আপাৰ প্ৰাইমেৰীখিনিক ধৰা হয় আণ্ডাৰ দি RTE নৰ্মছ এতিয়া ইয়াতে ৱাকিং ডিষ্টেঞ্চৰ ওপৰত কিন্তু কুৱেশ্যন আহে দেই ৱাকিং ডিষ্টেঞ্চৰ ওপৰত কুৱেশ্যন আহে বহুত বেছি খেলি মেলি হৈ যায় কিন্তু চ' সেইখিনিৰ ওপৰত মানে ভালকৈ সেইখিনি বস্তু তুমি মানে হেৰি কৰিবা মনত ৰাখিবা এতিয়া ইয়াতে কৈছে আপাৰ প্ৰাইমেৰী স্কুলৰ কথা কোৱা হৈছে ঠিক আছে এটা হৈছে যে আমাৰ প্ৰাইমেৰী স্কুলৰ কথা কোৱা হৈছে এটা হৈছে যে আমাৰ আপাৰ প্ৰাইমেৰীৰ কথা কোৱা হৈছে এতিয়া চোৱা ইয়াতে তোমাৰ অপশ্যন তেতিয়াহ'লে তোমাৰ কোনটো কাৰেক্ট হ'ব আপাৰ প্ৰাইমেৰীখিনিৰ কাৰণে কি হয় আপাৰ প্ৰাইমেৰী কোনখিনি ক্লাছৰ পৰা ধৰা হয় ক্লাছ 6ৰ পৰা ক্লাছ 8 হয় আপাৰ প্ৰাইমেৰী কোনখিনি ক্লাছ 6ৰ পৰা ক্লাছ 6 to ক্লাছ 8লৈকে তোমাৰ আপাৰ প্ৰাইমেৰী হয় এটা কথা কোৱা হৈছে যে তেওঁলোকৰ কি হ'ব লাগিব যে তোমাৰ 3 কিলোমিটাৰ ভিতৰতে স্কুল হ'ব লাগিব উইদিন 3 কিলোমিটাৰৰ ভিতৰত তোমাৰ মানে ৱাকিং ডিষ্টেঞ্চতে এইটো এটা ৱাকিং ডিষ্টেঞ্চৰ ভিতৰত মানে আপাৰ প্ৰাইমেৰী স্কুলখন তোমাৰ এষ্টাব্লিছ হ'ব লাগিব RTE নৰ্মছৰ মতে আৰু এটা হৈছে যে যিখিনি তোমাৰ প্ৰাইমেৰী স্কুল হয় ক্লাছ 1ৰ পৰা 5লৈকে তেওঁ মনত ৰাখা যিখিনি আমাৰ প্ৰাইমেৰী স্কুল হয় প্ৰাইমেৰী স্কুলতে কি হ'ব যে তোমাৰ প্ৰাইমেৰী স্কুল কোনটো ক্লাছৰ পৰা কোনটো ক্লাছলৈকে কভাৰ কৰে
ক্লাছ 1ৰ পৰা 5লৈকে কভাৰ কৰে তো তেওঁলোকৰ যি তোমাৰ স্কুল হয় কিমান কিলোমিটাৰ ভিতৰত হ'ব লাগিব তেওঁলোকৰ স্কুল তোমাৰ 1 কিলোমিটাৰ ভিতৰতে হ'ব লাগিব সো ইয়াতে কি দিয়া হৈছে যে এটা তোমাৰ 1 কিলোমিটাৰ দিছে এটা তোমাৰ 3 কিলোমিটাৰ দিছে প্ৰাইমেৰী স্কুল কিমান কিলোমিটাৰ 1 কিলোমিটাৰ আপাৰ প্ৰাইমেৰী স্কুল কিমান কিলোমিটাৰ 3 কিলোমিটাৰ এইখিনি বস্তু পুৰা ভালকে মনত ৰাখিবা প্ৰাইমেৰী স্কুল ক্লাছ 1 to 5 আপাৰ প্ৰাইমেৰী স্কুল ক্লাছ 6ৰ পৰা 8লৈকে ঠিক আছে নেক্সট কোৱেশ্চনত যাও কোৱেশ্চন নম্বৰ 9 According to the schedule attached to the RTE Act, what is the mandated pupil-teacher ratio for primary classes class 1 to 5? এইটো কোৱেশ্চন মই আগতে কৰিছিলোঁ কোনটো আছিলে ইয়াৰ আনসাৰটো কোনটো কাৰেক্ট হ'ব এতিয়া সো ইয়াতে কাৰেক্ট অপশনটো হ'ব অপশন বি 30:1 কোৱেশ্চনত যেটো দেখিছা প্ৰাইমেৰী ক্লাसेसৰ কথা কোৱা হৈছে ইয়াতে ক্লাছ 1ৰ পৰা 5লৈকে আৰু ইয়াতে তোমাৰ গতিকে পিউপিল টিচাৰ ৰেশিও পিটিআৰ ৰেশিও কি হ'ব যে 30:1 সো প্ৰাইমেৰী ক্লাছৰ কাৰণে 30:1 হয় এতিয়া তাৰ পিছৰ কোৱেশ্চনটো চোৱা আপাৰ প্ৰাইমেৰী ক্লাছৰ কথা কৈছে ইয়াতে হোৱাট ইজ দ্য মেন্ডেটেড পিটিআৰ ৰেশিও ফৰ আপাৰ প্ৰাইমেৰী ক্লাছ আপাৰ প্ৰাইমেৰী ক্লাছত কিমান ক্লাছৰ পৰা কিমান ক্লাছলৈকে থাকে ক্লাছ 6ৰ পৰা 8লৈকে আৰু ইয়াতে তোমাৰ পিটিআৰ ৰেশিওটো কি হ'ব যে 35:1 হয় এতিয়া তাৰ মানে কি হৈছে ইয়াতে চোৱা যেটা তুমি সাপোজ মই প্ৰাইমেৰী ক্লাছৰ কথা কলো ইয়াতে কি হৈছে যে প্ৰত্যেকজন মানে তোমাৰ 30টা ষ্টুডেন্টৰ বাবে এজনকে শিক্ষক থাকিব এতিয়া তেনেকে যদি তুমি 30 জনৰ মানে 30টা ষ্টুডেন্টৰ কাৰণে যদি এজনকে শিক্ষক থাকে দেন তোমাৰ আকৌ 60টা যদি ষ্টুডেন্ট হয় তেতিয়া হলে তাৰ বাবে দুজন শিক্ষক থাকিব আকৌ যদি তুমি 61ৰ পৰা 90 জন যদি তোমাৰ ষ্টুডেন্ট হয় তেতিয়া হলে তাৰ কাৰণে কিমান থাকিব তিনিজনকে শিক্ষক থাকিব সো এটো কথা তেনেকে তোমাৰ মানে ৰেশিওটো বনে এতিয়া যদিহে এখন স্কুলতে সাপোজ ধৰা 150 জনতকে যদিহে তোমাৰ সাপোজ যে বেছি হৈ যায় ঠিক আছে 150 জনতকে যদি বেছি হৈ যায় তেতিয়া হলে কি থাকিব লাগিব যে তোমাৰ 5 জন শিক্ষক থাকিব লাগিব আৰু লগত এজন তোমাৰ হেডমাস্টাৰ থাকিব লাগিব আৰু লগত এজন তোমাৰ কি হয় যে হেডমাস্টাৰ থকাটো তোমাৰ এটা কম্পালসৰি হৈ যায় থাকিব লাগিব মানে আৰু এটা কথা কোৱা হৈছে যে ইয়াতে এটা ৰেশিও মনত ৰাখা 40:1 এই 40:1 মানে 1ৰ এটো যেটো ৰেশিও হয় এটো তোমাৰ ম্যাক্সিমাম হয় তাৰ মানে সাপোজ ধৰা 200 জনতকে যদি বেছি ষ্টুডেন্ট হৈ গৈছে তেতিয়ালে প্ৰতি তোমাৰ 40 জন ছাত্ৰৰ বিপৰীতে তোমাৰ এজন শিক্ষক থাকিব লাগিব আৰু এজন তোমাৰ হেডমাস্টাৰ থাকিব লাগিব ঠিক আছে হেখিনি বস্তু তুমি মনত ৰাখিবা এতিয়া আমি নেক্সট কোৱেশ্চনত যাও What are the minimum instructional hours required in an academic year for primary classes class 1 to 5 কি হ'ব ইয়াৰ আনসাৰ সো ইয়াতে কাৰেক্ট অপশনটো হ'ব অপশন বি 800 hours ইয়াত যেটো দিয়া আছে সো প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী এই দুটা মানে কেতিয়া তোমালোকে খেলিমেল নকৰিবা প্ৰাইমেৰী ক্লাছৰ কথা ইয়াতে কোৱা হৈছে ক্লাছ 1ৰ পৰা 5লৈকে কোৱা হৈছে তাত তোমাৰ যেটো ইনস্ট্ৰাকচনেল আৱাৰ্স হয় ঠিক আছে টিচাৰ্ছৰ কাৰণে যেটো তোমাৰ ইনস্ট্ৰাকচনেল আৱাৰ্স হয় হেতু কিমান হয় 800 আৱাৰ্স হয় ঠিক আছে আৰু ইয়াতে দেখিছা কোৱেশ্চন নম্বৰ 12ত চোৱা What are the minimum instructional hours mandated per academic year for upper primary classৰ কথা ইয়াতে কোৱা হৈছে ক্লাছ 6ৰ পৰা 8লৈকে কথা কোৱা হৈছে তেতিয়া ইয়াৰ কাৰেক্ট অপশনটো হ'ব যে তোমাৰ অপশন সি 1000 hours 1000 hoursৰ কথা কোৱা হৈছে ইনস্ট্ৰাকচনেল আৱাৰ্স টিচাৰ্ছৰ কাৰণে এটা তাৰ মানে ইনস্ট্ৰাকচনেল আৱাৰ্স মানে হৈছে যে তোমাৰ শিক্ষাদানৰ সময়ৰ কথা কোৱা হৈছে একাডেমিক ইয়াৰত এটা একাডেমিক ইয়াৰত মানে কিমান ইনস্ট্ৰাকচনেল আৱাৰ্সৰ মানে আৱাৰ্সৰ ৰিকোয়াৰমেন্ট হয় ঠিক আছে হেতু কথা ইয়াতে কোৱা হৈছে আৰু এটা কথা ইয়াতে কৈছে যে তোমাৰ সব মই নেক্সট কভাৰ কৰি দিম বাৰু এটা কথা কোৱা হৈছে যে আৰটি এক্টৰ অনুসৰি মানে এজন শিক্ষকে উইকলি এটা উইকত কিমান ঘণ্টা তোমাৰ কাম কৰিব লাগে 45 আৱাৰ্স তোমাৰ কাম কৰিব লাগে 45 আৱাৰ্স কি কৰিব লাগে যে তোমাৰ কাম কৰিব লাগে হেতু কেতিয়াবা আহি যাব পাৰে উইকলি এজন তোমাৰ টিচাৰে উইকলি 45 আৱাৰ্স কাম কৰিব লাগে বুলি তোমাৰ আৰটি এক্টত লিখা আছে আৰটি এক্টত এটো বস্তু গাইডলাইন দিয়া হৈছে যে টিচাৰ্সে কিমান ঘণ্টা কাম কৰিব লাগে উইকলি কথা কৈছে হেতু মনত ৰাখিবা 45 আৱাৰ্স আৰু এই 45 আৱাৰ্সৰ ভিতৰত মানে 45 ঘণ্টাৰ ভিতৰত কেল ক্লাছত পঢ়োৱাখিনিৰ মানে পঢ়োৱাটোৱে সময়খিনিয়ে নহয় ইয়াত প্ৰিপাৰেচন আৱাৰ্সও সোমাই থাকে যেনেকৈ তোমাৰ এটা লেসন প্ল্যান কৰিব লাগে কপি চেক কৰিব লাগে হে সকলোবিলাক মিলি মানে তোমাৰ এজন টিচাৰৰ কাৰণে উইকলি 45 আৱাৰ্স তোমাৰ এটো এটা গাইডলাইনত লিখা আছে ঠিক আছে Okay, next question at now, question number 13. According to the RTE schedule, what is the minimum number of working days required in an academic year for a primary school or kotha koise? ঠিক আছে ইয়াত দেখিছা তোমালোকে প্ৰাইমেৰী স্কুলৰ কথা কৈছে যেতিয়া তোমাৰ আৰটি এক্টৰ ওপৰত কিবা কোৱেশ্চন আহে তোমালোকে চাই লবা যে প্ৰাইমেৰী স্কুলৰ কথা কোৱা হৈছে নে ইয়াত আপাৰ প্ৰাইমেৰী স্কুলৰ কথা কোৱা হৈছে ঠিক আছে যাতে তোমাৰ খেলিমেল নহয় প্ৰথমতে এটো বস্তু তোমালোকে মন কৰিবা সো গতিকে ইয়াত কাৰেক্ট অপশন কোনটো হ'ব অপশন বি 200 working days আৰু ইয়াতে তাৰ মানে এটো কথা কৈছে যে সোৱা
প্ৰাইমেৰী ক্লাছৰ মানে প্ৰাইমেৰী স্কুলবিলাকতে কি হয় এটা একাডেমিক ইয়েৰত তাৰমানে কি হ'ব যে এটা একাডেমিক ইয়েৰত 200 ৱৰ্কিং ডেজ থাকে সেই 200 ৱৰ্কিং ডেজৰে তোমাৰ 800 আৱাৰ্ছ পঢ়ুৱাব লাগে এজন টিচাৰে ইয়াত যেনেকৈ আমি কৈছিলে ন যে মিনিমাম তোমাৰ ইনষ্ট্ৰাকশ্যনেল আৱাৰ্ছ কি হয় মিনিমাম তোমাৰ ইনষ্ট্ৰাকশ্যনেল আৱাৰ্ছ কি হয় 800 আৱাৰ্ছ হয় কাৰ কাৰণে প্ৰাইমেৰী ক্লাছৰ কাৰণে বুলি কোৱা হৈছে চ' গতিকে এইটো বস্তুৱে মনত ৰাখা যে বছৰত তাৰমানে 200 দিনত 800 ঘণ্টা পঢ়ুৱাব লাগে এজন টিচাৰে সেইটো বস্তু গাইডলাইনত দিয়া আছে RTE তোমাৰ গাইডলাইনত দিয়া আছে আৰু আপাৰ প্ৰাইমেৰীত কেনেকুৱা ধৰণৰ হয় ইয়াতে এতিয়া আমাৰ এটা কুৱেশ্যন দিছোঁ চ' কুৱেশ্যন নম্বৰ 14ত দেখিছানে হোৱাট ইজ দ্য মিনিমাম নাম্বাৰ অফ ৱৰ্কিং ডেজ ৰিকুৱাৰ্ড ইন এন একাডেমিক ইয়েৰ ফৰ এন আপাৰ প্ৰাইমেৰী স্কুলৰ কাৰণে এতিয়া আপাৰ প্ৰাইমেৰী স্কুলৰ কাৰণে কিমান হয় আপাৰ প্ৰাইমেৰী স্কুলৰ কাৰণে ইয়াত কাৰেক্ট অপশ্যন কোনটো হ'ব অপশ্যন চি 220 ৱৰ্কিং ডেজ তাৰমানে কি হৈছে যে আপাৰ প্ৰাইমেৰীত বছৰত এটা একাডেমিক ইয়েৰত তাৰমানে 220 দিনত 1000 ঘণ্টা পঢ়ুৱাব লাগে যেনেকৈ আমি ইয়াত কৈছিলোঁ ন যে মিনিমাম ইনষ্ট্ৰাকশ্যনেল আৱাৰ্ছ কিমান হয় এজন টিচাৰৰ বাবে এটা মানে একাডেমিক ইয়েৰত সেয়া হৈছে যে তোমাৰ 1000 আৱাৰ্ছ তাৰমানে এইটো কথাই কোৱা হৈছে যে 220 ৱৰ্কিং ডেজত মানে 220 দিনত 1000 ঘণ্টা পঢ়ুৱাব লাগে 1000 আৱাৰ্ছ পঢ়ুৱাব লাগে বুলি কোৱা হৈছে আৰু টিচাৰ্ছৰ উইকলি আৱাৰ্ছটো কেনেকৈ হিচাপ কৰে 45 আৱাৰ্ছ হিচাপে তোমাৰ ধৰে ঠিক আছে য'ত তাৰমানে তোমাৰ ক্লাছৰ টিচিংবিলাকটোতো থাকিবই লগতে মানে টিচাৰ নিজা যিখিনি মানে লেচন প্লেন হয় প্ৰিপেৰেশ্যন কেনেকৈ কৰিব কেনেকৈ পঢ়ুৱাব সেইবিলাক চব যিখিনি প্ৰিপেয়াৰ কৰে সেই বস্তুবিলাকো তাতে ইনক্লুড হৈ থাকে ঠিক আছে এতিয়া নেক্সট কুৱেশ্যনত যাওঁ কুৱেশ্যন নম্বৰ 15 How many minimum working hours per week are mandated for a teacher under the RTE Act inclusive of both actual teaching and preparation hours? Ito jeneke moi etia kolu etu hoise je kiman 45 hours. Option C is the correct answer. Next question jao ami question number 16. What is the minimum mandated percentage of parents or legal guardian within a school management committee under section 21? এটোতো আমি পঢ়িছিলোঁ আগৰ ভিডিঅ'টোত মই কৈছিলোঁ যে স্কুল মেনেজমেণ্ট কমিটিৰ ওপৰত মই কুৱেশ্যন দিছিলোঁ চ' ইয়াতে কৈছে যে কিমান মানে পাৰ্চেণ্টেজৰ কথা কোৱা হৈছে পেৰেণ্টছৰ লিগেল গাৰ্জেন হ'ব লাগিব সেই স্কুল মেনেজমেণ্ট কমিটিৰ সেইটো আছিলে যে অপশ্যন চি কাৰেক্ট আনচাৰ 75% ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 17 হোৱাট ইজ দি ৰিকুৱাৰ্ড ষ্টেটুটৰী representation of women members within the total composition of a school management committee এটো কি আছিলে যেনেকৈ আগতে কৈছিলোঁ at least 50% option B is the correct answer Next question number 18. In which year was the 86th Constitutional Amendment Act passed? So, your correct option kuntu hobo? Correct option hobo je 2002. 86th Constitutional Amendment through di kuntu article insert korisile 21A. Bare koi asu jate tumalokor exam ot ahile bhul nohoy. Next question number 19. What does elementary education mean according to the RTE Act? Elementary education মানে কি বুজায় RTE Actত কি হ'ব ইয়াৰ কাৰেক্ট অপশ্যন ইয়াতে কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি ক্লাছ 1 to ক্লাছ 8 তাৰমানে কি হয় 6 পৰা 14 বছৰ বয়সৰ যিখিনি ল'ৰা ছোৱালী হয় ক্লাছ 1 পৰা ক্লাছ 8 আৰু ইয়াৰ ভিতৰতে তোমাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী এই দুটা ইনক্লুড হৈ থাকে হয়নে এটা কি ইনক্লুড হৈ থাকে তোমাৰ RTE Actৰ মতে প্ৰাইমেৰী আৰু এটা তোমাৰ আপাৰ প্ৰাইমেৰীও তোমাৰ কি হৈ থাকে যে ইনক্লুড হৈ থাকে য'ত তোমাৰ প্ৰাইমেৰী ক্লাছ কোনখিনি হয় ক্লাছ 1 পৰা ক্লাছ 5 লৈকে আপাৰ প্ৰাইমেৰী কোনখিনি হয় তোমাৰ ক্লাছ 6 পৰা ক্লাছ 8 লৈকে ঠিক আছে মনত ৰব ওকে সো নেক্সট কুৱেশ্যনত যাওঁ কুৱেশ্যন নম্বৰ 20 What percentage of seats must private unaided schools reserve for poor and backward children? কোনটো অপশ্যন কাৰেক্ট হ'ব অপশ্যন বি ইজ কাৰেক্ট 25% আগৰ ভিডিঅ'টোত কভাৰ কৰিছিলোঁ এতিয়া আকৌ ৰিভিজন হৈ গ'ল দেন নেক্সট কুৱেশ্যন নম্বৰ 21 Are government school teachers allowed to give private tuitions under the RTE Act? এটো অপশ্যন কি হ'ব কোনটো অপশ্যন ইয়াতে কাৰেক্ট হ'ব ইয়াৰে কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি নো প্ৰাইভেট টিউশ্যন ইজ ষ্ট্ৰিক্টলি বেণ্ড আণ্ডাৰ ছেকশ্যন 28 এতিয়া RTE Actৰ আণ্ডাৰতে বহুতবোৰ ছেকশ্যন আছে এতিয়া তাৰে ভিতৰত ছেকশ্যন 28 প্ৰাইভেট টিউশ্যনটো মানে গভৰ্ণমেণ্ট আৰু গভৰ্ণমেণ্ট এইডেড স্কুলছবিলাকৰ মানে টিচাৰ্ছসকলৰ কাৰণে টোটেলি বেন কৰি দিছে আৰু ইয়াৰ এটাই উদ্দেশ্য হয় যাতে তোমাৰ টিচাৰ্ছবিলাকে যাতে স্কুলৰ ক্লাছতে ষ্টুডেণ্টক মানে 100% বেষ্ট কোৱালিটি এডুকেশ্যন দিয়ে আৰু কোনো ধৰণৰ ষ্টুডেণ্টে যাতে তোমাৰ এক্সট্ৰা মানি খৰচ কৰি আকৌ টিউশ্যন যাতে ল'বলগীয়া নহয় ঠিক আছে চ' সেইটোৱে মেইন উদ্দেশ্য সেইটো কাৰণে তোমাৰ প্ৰাইভেট টিউশ্যনটো কমপ্লিটলি বেন কৰি দিছে এতিয়া এই যে ছেকশ্যন 28ৰ কথা কৈছে RTE Actৰ আণ্ডাৰটো বহুতখিনি ছেকশ্যন আছে বাৰু আৰু ছেকশ্যনৰ ওপৰত ইমান তোমাৰ কুৱেশ্যন তেনেকৈ নাহে মনত ৰাখিলেও ৰাখিব পাৰা তোমালোকে ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 22 The 2019 amendment to the RTE Act allows states to hold the exams and fail or detain students in which two classes
ইয়াৰ কোনটো অপশ্যন কাৰেক্ট হ'ব সো ইয়াৰে কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি ক্লাছ 5 এণ্ড ক্লাছ 8 ঠিক আছে সো RTE Act তাৰমানে 2009 যিখন RTE Act আছিলে তাত কি কৈছিলে নো ডিটেনশ্যন পলিচি ক্লাছ 8 লৈকে তুমি কোনো ল'ৰা ছোৱালীক ফেইল কৰাব নোৱাৰা কিন্তু লাহে লাহে গভৰ্ণমেণ্টে এইটো বস্তু নটিচ কৰিলে যে নহয় এইটো বস্তুৰ কাৰণে কি হৈছে শিক্ষাৰ মানদণ্ডটো লাহে লাহে মানে কমি আহিছে যেটো ফেইল নহয় বুলি মানে কনফিডেন্সটো আহি যায় ন কিন্তু এতিয়া কি কৰিলে যে 2019ত এখন এমেন্ডমেন্ট আনিলে তাত এইটো বস্তু ক'লে নহয় তোমাৰ ক্লাছ এতিয়া তোমাৰ কি হ'ব যে এক্সাম হ'ব ক্লাছ 5 এণ্ড ক্লাছ 8ৰ বাবে এইটো এটা ৰেগুলাৰ এটা এক্সামিনেশ্যন পতা যাব ঠিক আছে নেক্সট কোৱেশ্চন নম্বৰ 23 which national commission is given the power to monitor child rights and look into complaints under the RTE Act মই আগৰ ভিডিঅ'টোত কৈছিলোঁ এইটো কোনটো অপশ্যন কাৰেক্ট হ'ব ইয়াতে RTE Act ভালকে ইমপ্লিমেণ্ট হৈছে নাই কোনটো অৰ্গেনাইজেশ্যনে কোনটো কমিশ্যনে চাই হেতু বস্তু হৈছে যে অপশ্যন বি নেশ্যনেল কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ ঠিক আছে এই NCPCৰ একচুৱেলি চাই RTE Actৰ ভালকে তোমাৰ ইমপ্লিমেণ্ট হৈছে নাই RTE Actৰ গাইডলাইনবিলাক সব ভালকে ইমপ্লিমেণ্টেশ্যন হৈছে নাই সেইখিনি বস্তু তোমাৰ কি কৰিছে মনিটৰ কৰে নেক্সট question number 24 the 2019 amendment to the RTE Act changed the rule about which policy কোনটো পলিসি চেঞ্জ কৰিলে এটা জানিকে অলপ আগত কলো অপশ্যন বি নো ডিটেনশ্যন পলিচিটো অলপ তোমাৰ সংশোধন কৰিলে 2019ৰ এমেন্ডমেন্টে নেক্সট question number 25 under the 2019 rules regular exams can now be held at the end of which two classes হেতুৱে অপশ্যন সি ক্লাছ 5 and ক্লাছ 8 এটা ক্লাছ 5 and ক্লাছ 8ৰ হেকত কি হ'ব যে হতে এটা তোমাৰ ৰেগুলাৰ এক্সামিনেশ্যন পাতিব ঠিক আছে Next, question number 26. If a student failed the regular exam in class 5 or class 8, what must the school give them? কি কৰিব লাগিব মানে কি কৰিব স্কুলে যদি এজন ষ্টুডেণ্টে ফেইল হৈ যায় ক্লাছ 5 or class 8ত হেতুৱে কৈছে এক্সট্ৰা তোমালোকে মানে এটো কথা কোৱা হৈছে এক্সট্ৰা হেল্প দিব টিচাৰছে আৰু লগতে এটা কি পাব যে চান্স পাব ৰি এক্সাম এটা কণ্ডাক্ট কৰিব আৰু হে ৰিটেষ্ট দিবৰ কাৰণে কি কৰিব যে একোটা তোমাৰ সুবিধা দিয়া যাব হেতু কথা ইয়াতে তোমাৰ কোৱা হৈছে আৰু সো মইতো এটো কৈছিলো ন যেনেকে মেনশন কৰিছো মই যে তোমাৰ হে ৰেগুলাৰ এক্সামটো যেটো পাতিব তাৰ ৰিজাল্ট দিয়াৰ পিছত দুমাহৰ ভিতৰত যদি তোমাৰ হে ৰেগুলাৰ এক্সামত ফেইল কৰে তেতিয়াহলে তোমাৰ কি হ'ব যে দুমাহৰ ভিতৰতে আকৌ তোমাৰ ৰিটেষ্টটো পাতিব এই দুমাহৰ ভিতৰত এতিয়া তোমাৰ হে ল'ৰা-ছোৱালীখিনি যিসকলে তোমাৰ ফেইল কৰিছে তাত তোমাৰ কি কৰিব যে স্কুলে বা তোমাৰ শিক্ষকে কি কৰিব হে ছাত্ৰ-ছাত্ৰীখিনিক মানে পঢ়াউনাৰ বিশেষভাৱে সুযোগ দিব ভালকে তোমাৰ পঢ়াব ধৰা হেগিদিন এটা তোমাৰ ৰেমেডিয়েল কোচিং টাইপ হ'ব তাৰ পিছত এটা তোমাৰ এক্সট্ৰা হেতুকে কোৱা হৈছে যে এক্সট্ৰা হেল্প মানে হেতুৱে কোৱা হৈছে এণ্ড দ্য চান্স টু টেক এ ৰি-এক্সামিনেশ্যন এটোৱে হয় ঠিক আছে নেক্সট আমি question number 27 within how many month must the school conduct the re-examination after the result are out within 2 month কৈছিলো মই within 2 monthৰ ভিতৰত পাতে তাৰ পিছত question number 28 who has the final power to decide whether students can be held back failed if they fail the re-examination তোমাৰ হেতু বস্তু কোনে ডিসাইড কৰিব যে তোমাৰ ষ্টুডেন্ট জনক মানে ফেইল কৰোৱাও নকৰাও whether the students can be held back ঠিক আছে হে বস্তুটোৰ ক্ষেত্ৰত ডিসক্ৰিপচনাৰী পাৱাৰটো কাৰ ওচৰত আছে ষ্টেট গভৰ্ণমেণ্টৰ ওচৰত আছে বাধ্যতামূলক নহয় হেতু বস্তু ঠিক আছে 2019 এ তোমাৰ এমেন্ড কৰিলে এটো বস্তু বাধ্যতামূলক নহয় এটো তোমাৰ সম্পূৰ্ণ ডিসক্ৰিপচনাৰী পাৱাৰ সম্পূৰ্ণ পাৱাৰটো তোমাৰ ষ্টেট গভৰ্ণমেণ্টৰ ওচৰতে দিয়া হৈছে যে তেওঁলোকে হে ডিসিজন ল'ব আলটিমেটলি হে ষ্টুডেন্ট সমূহৰ লগত ঠিক আছে হেতু গতিকে হ'ব যে অপশ্যন এ ইজ দি কাৰেক্ট আনসাৰ দি ষ্টেট গভৰ্ণমেণ্ট Next question number 29. Even if a student fails the re-exam, the 2019 amendment says that the school can never key. Option C is the correct. Expel, throw out the child from school until they finish class 8. Class 8 লৈকে কোনো ধৰণৰ তোমাৰ ডিটেনশ্যন নহয় বুলি তো কৈছিলে আৰু ইয়াতে এটা বস্তু কোৱা হৈছে 2019 ত কিন্তু এমেন্ড কৰি এটো ক'লে যে ঠিক আছে তুমি ডিটেইন কৰিব পাৰিবা যদি ফেইল হৈছে পাৰে কিন্তু তুমি হেবিলি এক্সপেল কৰি দিব নোৱাৰা Class 8 মানে ফিনিশ নোহোৱালৈকে তুমি এক্সপেল কৰিব নোৱাৰা নেক্সট question number 30 why did the government change the old no detention policy in 2019 কিহৰ কাৰণে option B is the correct answer to improve learning standard and make sure children are actually learning যাতে childrenৰ মনত এটো এটা কনফিডেন্স নাহে যে ইনো ফিল নকৰে তো হে পঢ়িবছে লাগে হে ভয়টো যে লাগে হেতু কাৰণে একচুয়ালি হে নো ডিটেনশ্যন পলিচিটো তোমাৰ মানে যেটো এমেন্ড কৰিছিলে হে বস্তুটোৰ তোমাৰ নিড আছিলে ল'ৰা-ছোৱালী বিলাকক লাৰ্নিং ষ্টেণ্ডাৰ্ডটো ইমপ্ৰুভ কৰিবৰ কাৰণে নেক্সট লাষ্ট question number 31 if a state government choose not to use the new 2019 rule what happens in that state
তাৰমানে সেইটো কি হ'ব তেতিয়া কি হ'ব যদি ষ্টেট গভৰ্ণমেণ্টেটো ফ'ল' নকৰিবও পাৰে তো এইটোতো তোমাৰ মেণ্ডেটৰী কৰি দিয়া নাই যে ফ'ল' কৰিবই লাগিব সেইটো তোমাৰ ষ্টেটৰ ডিছক্ৰিপশ্যনেৰী পাৱাৰ হয় ঠিক আছে চ' গতিকে যদি তোমাৰ ষ্টেট গভৰ্ণমেণ্টে ফ'ল' নকৰে তেতিয়াহ'লে কি হৈ যাব অপশ্যন বি ইজ দি কাৰেক্ট আনচাৰ দি অল্ড ৰুলে কণ্টিনিউ হৈ থাকিব এণ্ড ন' চাইল্ডে কেন বি ফেইল্ড আনটিল ক্লাছ 8 ঠিক আছে চ' এইটো ভিডিঅ'তে মই NEP 2020 আৰু RTE Actৰ প্ৰত্যেকটো ইম্পৰ্টেণ্ট পইণ্টে MCQ থ্ৰুৱেদি কভাৰ কৰিবলৈ চেষ্টা কৰিছোঁ যিটো তোমালোকৰ এক্সামৰ কাৰণে বিৰাট বেছি হেল্পফুল হ'ব এইকেইদিন পুৰা প্ৰেক্টিছ কৰা ৰিভিজন কৰা কাৰণ তোমাৰ এই প্ৰেক্টিছ আৰু তোমাৰ ৰিভিজনে আটাইতকৈ বেছিকৈ সহায় কৰিব এক্সামতে